নমস্কাৰ আমাৰ বিশেষ অনুষ্ঠান বিশেষ এখন দল আপোনাক স্বাগতম জনাইছো আমাৰ লগত আজি উপস্থিত আছে মাছিনে কৈ দিছো অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি বিশিষ্ট বুদ্ধিজীৱী প্ৰবীণ সাংবাদিক কনকেন ডেকা স্যার আপোনাক স্বাগতম জনাইছো আমাৰ লগত উপস্থিত আছে দৈনিক জনভূমি কাকতৰ কাৰ্যবাহী সম্পাদক উৎপল বৰুৱা ডাঙৰীয়া আপোনাক স্বাগতম জনাইছো আমাৰ লগত উপস্থিত আছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ মনোজ বৰুৱা ডাঙৰীয়া আপোনাক স্বাগতম জনাইছো আমাৰ লগত উপস্থিত আছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধ্যাপক অখিল ৰঞ্জন দত্ত ডাঙৰীয়া আপোনাক স্বাগতম জনাইছো আৰু আমাৰ লগত উপস্থিত আছে যাৰ প্ৰশ্নৰ উত্তৰ আজি সমগ্ৰ অসমৰ হৈছে লাগিল বিধানসভা তলপৰ হল কেশৱ মহন্ত ডাঙৰীয়া অসম গণ পৰিষদৰ জ্যেষ্ঠ নেতা জ্যেষ্ঠ বিধায়ক কেশৱ মহন্ত ডাঙৰীয়া আপোনাক স্বাগতম জনাইছো আপোনাৰ এটা প্ৰশ্নই আজি আচলতে চৰকাৰখনৰ মুখা খুলি দিলে গতিকে আপোনাক মই প্ৰথমে ধন্যবাদ জ্ঞাপন কৰিছো আপোনাৰ এই প্ৰশ্নটো অত্যন্ত জৰুৰী আছিল আজিৰ সময়ত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো কেশৱ মহন্ত ডাঙৰীয়া আৰু আমাৰ লগত উপস্থিত আছে আমটো ষ্টুডিঅ'ত কমলাকান্ত মুছাহাৰী বড়ো সাহিত্য সভাৰ কমলাকান্ত মুছাহাৰী ডাঙৰীয়া আপোনাক স্বাগতম জনাইছো শুনিবলৈ যদি পাইছে ধন্যবাদ আমাৰ লগত উপস্থিত আছে ইউডেফৰ আব্দুল ৰহিম খান আপোনাকো স্বাগতম জনাইছো আৰু আমাৰ লগত উপস্থিত আছে কংগ্ৰেছৰ বিধায়ক বিদ্যা সিং ইংলেং ইংলেং ডাঙৰীয়া আপোনাকো স্বাগতম জনাইছো তদুপৰি পোনপটীয়া সম্প্ৰচাৰত আমাৰ লগত আছে সদৌ অসম ছাত্ৰ সন্থাৰ উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়া লাইনত আছে সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়া কণ্টেক্ট কৰিছে আমি পাম ভট্টাচাৰ্য ডাঙৰীয়াকো স্বাগতম আৰু তেজপুৰৰ পৰা আমাৰ লগত আছে গহন মহন্ত ডাঙৰীয়া দৰং কলেজৰ অধ্যাপক অৱসৰপ্ৰাপ্ত অধ্যাপক নিশ্চয় গহন মহন্ত ডাঙৰীয়া আপোনাকো স্বাগতম অনুষ্ঠান আৰম্ভ কৰিছো আৰু অনুষ্ঠান আৰম্ভ কৰিছো দিনৰ ভাগত নিউজ লাইভে ইছ্যু অফ দ্য ডে হিচাপে এই সমগ্ৰ বিষয়টো গ্ৰহণ কৰিছিল আৰু বিভিন্নজনে টেলিফোন কৰিছিল হয়তো আপুনিও আজি অনুষ্ঠান চাই আছে আপুনিও হয়তো দিনৰ ভাগত টেলিফোন কৰিবলৈ চেষ্টা কৰিছিল বা আপোনাৰ যদিহে আপুনি টেলিফোনৰ লাইন লাভ কৰিছিল আপোনাৰ বক্তব্য ইতিমধ্যে প্ৰকাশ পাইছে সহস্ৰজনৰ আমি টেলিফোন লাভ কৰিছিলোঁ সকলোৱে ধিক্কাৰ দিছিল যিখন চৰকাৰে অসমীয়া কোন নাজানে সেইখন চৰকাৰে কেনেকৈ শাসনৰ গাদীত বহি আছে কাৰ ভোটেৰে বহি আছে অসমীয়া কোন নজনাকৈ এজন নেতা অসমৰ মুখ্যমন্ত্ৰী তিনিবাৰকৈ মুখ্যমন্ত্ৰী হৈছে গগৈয়ে কাৰ ভোটেৰে আহি অসমৰ তিনিবাৰকৈ মুখ্যমন্ত্ৰী হ'ল অসমীয়া কোন নাজানে মই আগবঢ়াইছো দিনৰ ভাগৰ সেই বিতৰ্কিত বক্তব্য ডাক্তৰ ভূমিধৰ বৰ্মন আৰু লগতে মুখ্যমন্ত্ৰী তৰুণ গগৈৰ মানুহৰ সাংস্কৃতিক সামাজিক আৰু ভাষিক পৰিচয় আৰু ঐতিহ্য ৰক্ষা সংৰক্ষণ আৰু বিকাশৰ বাবে যথোচিত সাংবিধানিক আইনগত আৰু প্ৰশাসনীয় ৰক্ষা কবচ দিয়া এতিয়া আমি এই 30 বছৰে কি কি ৰক্ষা কবচ পালো অসমীয়া কোন হ'ব সেই কথাটো আমাৰ মাননীয় মহন্তদেৱৰ চৰকাৰৰ দিনতো ভালকৈ ক'ব পৰা নাছিল অসম সাহিত্য সভা বড়ো সাহিত্য সভা আৰবি সাহিত্য সভা এইসকলক আমি সুধিলোঁ যে আপোনালোকে অসমীয়াৰ সংখ্যাটো দিয়ক তেতিয়া অসম সাহিত্য সভাই দিব পৰা নাছিলে মই যেতিয়া আছিলোঁ তাৰপিছতো মই এতিয়া খবৰ ল'লোঁ নতুনকৈ মই সুধিলোঁ আজি এই প্ৰশ্নটো পোৱাৰ লগে লগে যে আপোনালোকে এইটো কিয় দিয়া নাই ক'লে যে নাই আমি এইটো কৰি আছোঁ তাৰমানে অসমীয়াৰ সংজ্ঞাটো তেখেতসকলকে যিহেতু এইটো জাতীয় অনুষ্ঠান অসম সাহিত্য সভা সকলোৰে স্বীকৃতিপ্ৰাপ্ত সন্মানীয় গতিকে এইটোকে আমি বুজিছোঁ যে তেখেতসকলে অসমীয়াৰ সংজ্ঞাটো দিব পৰা নাই যদি অসমীয়া সংখ্যাটো দিবই পৰা নাই আমি অসমীয়াসকলৰ কাৰণেহে কৰিব লাগিব তা আমি কেনেকৈ কৰোঁ ছাৰ এইটো কওকচোন আপোনালোকেতো নোৱাৰিলে সেই সময়ত ঠিক কৰিব মই নাজানো কি হৈছে কি নাই কোৱা মই নাজানো হয় কিছুমান আমি নাপাওঁ তেওঁলোকে নাইকিয়া হয় এইটো নোহোৱা বুলি মিছা কথা নহয় আৰু সেইকাৰণে আমি কৈছোঁ যে আৰু বাংলাদেশো নলয় বাংলাদেশলৈ পাৰ কৰি দিয়ে আকৌ গুচালৈ গুচি আহে এইটো হয় আজি সেইটো বুলি মই নোকোৱা নহয় আমি পাৰ কৰি দিওঁ তেওঁলোকেও একচেপ্ট নকৰে যেতিয়ালৈকে বাংলাদেশে একচেপ্ট নকৰে আজিলৈকে কৰা নাই কি কয় এওঁলোকে হেৰি বুলি নকৰে কি কয় এইটো মানে বিদেশী বুলি নকৰে কৈছোঁ আমাৰ নিমিলে কোনো এইটো হয় আজি কোনোবাই কয় যে অসমীয়াটো নিমিলে আমাৰ ট্ৰাইবেল ভাই ভনীসকলে তেওঁলোকেতো কয় আমি নহয় এতিয়া আমি কেনেকৈ কৰিম কথাটো আমাৰো দিগদাৰ বুজিছানে আজি এইটো কথা ইজ এ ফেক্ট আমি বহুতবাৰ মিটিং কৰিছোঁ আমি যাতে এতিয়াও বিচাৰি আছোঁ হয় অসমীয়াৰ সংজ্ঞা আমি নোৱাৰাৰ কাৰণে এইটো কথা নোহোৱা মিছা কথাটো নহয় বুজিছানে কাৰণ আজি আমি যদি অকল অসমীয়া বুলি কৈ পেলাই যদি ট্ৰাইবেলবিলাকক অসমীয়া নহয় বুলি কয় আজি আমি গুচাই দিব পাৰিব নেকি বুজিছানে সেইকাৰণে এইটো সকলো লগত মিলি আমি কৈছোঁ যে অসমীয়া সংজ্ঞাটো অলপ ব্ৰড বেছত ল'ব লাগিব কিন্তু এইটো লৈ আকৌ সমিল মিলি সকলোৰে মত লাগিব এয়া হৈছে আজিৰ দিনটোৰ বিতৰ্কিত বক্তব্য অনুষ্ঠান আৰম্ভ কৰিছোঁ সমুদ্ৰ কুমাৰ ভট্টাচাৰ্য আছে লাইনত
আছে তার পিছতে মই কনকসেন ডেকা ডাঙরিয়া ওসলে আহিম স্যারে কব যে আসলে অসমীয়া সংগীত লৈ বিতর্ক হওয়ার সুযোগ আসলে আছে না নাই বা সুবিধা আসলে আমি নিজে সৃষ্টি করে লৈছো নাকি সমুজর কম রসজ ডাঙরিয়া আমি দেখলে পালো অসমীয়ার সংজ্ঞা ই কেবল বিধানসভার এটা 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 হাঁহিয়াতৰ বিধানসভাত কেবল আনন্দ ফূর্তি করবলে ফূর্তি তামাশা করবলে এক বিষয় হিসেবে গ্রহণ করেছে কোনোজনে প্রশ্ন করেছে বিধায়ক যে অসমীয়া সংজ্ঞা আপনি কি বলে ভাবে ইমান টুলুঙা এক মন্তব্য বিধানসভার মজিয়া দ্বিতীয় দিনটোত অসমীয়ার সংজ্ঞা নিরূপণ করব নোৱাৰে এখন সরকারে নিজকে অসমীয়া লাচিতৰ তেজ আছে বলে কয় গগৈ সরকারে ত্রিশ চল্লিশ বছর ধরে রাজনীতি করলে তিনবারকৈ মুখ্যমন্ত্রী হল এটা আমার জাতির ইমানেই দুর্ভাগ্য হল নাকি যে আমি আমি কোন আমি না জানো জাতির এই ধরনের দুর্ভাগ্য হয়েছে নাকি দিনের ভাগত আমি যেটা ইস্যু অব দ্য ডে করেছিল সহস্রজনে টেলিফোন করেছিল আর সকলে কৈছিল ইয়াক কি দেশত আমি বাস করেছো যে আমি যখন দেশত বাস করেছো অসম সেই অসম দেশের এখন সরকার অসমীয়া সরকার আর অসমীয়া সরকারে কয় আমি কোন না জানো সংজ্ঞা আমার নাই গতি অসমীয়া কোন আমি চিনি না পাও সেয়েহে বাংলাদেশ খেলিব পৰা নাই ত্রিশ চল্লিশ বছৰ ধৰি কাৰ ভোটৰ ৰাজনীতি কৰিলে গগৈ ডাঙৰীয়া প্ৰশ্ন কৰিব বিচাৰিছো যদিহে অসমীয়া কোন আপুনি নাজানে তেনেহলে অসমৰ চৰকাৰ হৈ থকাৰ মুখ্যমন্ত্ৰী হৈ থকাৰ অধিকাৰ আপুনি কত পালে কাৰ ভোটৰ আপুনি অসমৰ অসমীয়া ভোটৰ আপুনি চৰকাৰ গঠন কৰা নাছিলে তিনিবাৰকৈ অসমৰ মুখ্যমন্ত্ৰী হোৱা নাছিলে সমুদ্ৰ কথা ডাঙৰ আপোনাক সুধিব বিচাৰিছো বিধানসভাত আপোনাৰ মতে অসমীয়া কোন বুলি এজনে প্ৰশ্ন কৰিব অসমীয়া সংজ্ঞা আমি নাজানো বুলি চৰকাৰে উত্তৰ দিব কেশৱমন্ত ডাঙৰীয়া এই গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন কৰিছিল আমাৰ ইমানেই দুৰ্ভাগ্য হ'ল নেকি অসমীয়া কোন আমি ক'ব নোৱাৰো আমি নাজানো না প্রথম কথা হল যে এই অসমৰ মুখ্যমন্ত্রী তরুণ গগৈ ডাঙরিয়া আর আজি চুক্তিমন্ত্রী ভূমিধর বর্মন ডাঙরিয়ায় আজি যিখিনি কথা ইয়াত কলে তার আরক্ষিত একটা গভীর ষড়যন্ত্র আছে আর একটা বিভ্রান্তি সৃষ্টি করবলে একটা একটা ষড়যন্ত্র আছে এই কথাটা যদি আমি ভাবি লোক যে এনেই কৈছে এনেই কিন্তু কোৱা নাই মূল বিষয় হল যে অসমৰ সবসরি অসম আন্দোলন কি হয়েছে যে অসমৰ মাটির অসমৰ খিলঞ্জীয়া মানুহৰ পরিচয় রক্ষা বিভিন্ন জাতি জনজাতি জনগোষ্ঠী ধর্মাবলম্বী লোকের গঠিত খিলঞ্জীয়া অসমীয়া মানুষের পরিচয় রক্ষার কারণে এটা আন্দোলন আছিল অবৈধ বাংলাদেশী গ্রাসর পর আমার পরিচয় রক্ষার কারণে আন্দোলন আছিল সবছর আন্দোলন হল আটশো পঁচপন্নগী শহীদ হল হাজার জন নির্যাতিত হল সমগ্র রাইজে ত্যাগ করে তারপর অসম চুক্তি সম্পাদিত হল অসম চুক্তির ছয় নম্বর দফা অনুসরি অসমীয়া মানুষক সাংবিধানিক রক্ষা কবচ দিয়ার প্রতিশ্রুতি প্রদান করা হয়েছিল এটাই রক্ষা কবচত আমি কি কি বিচারিছো রক্ষা কবচ বহুত আছে রক্ষা কবচৰ ভিতৰত অন্যতম হল আসন সংরক্ষণ স্থানীয় নিকায় বিধানসভা আর সংসদ আসন সংরক্ষণ লাগে মাটির উপর অধিকার লাগে আমাক উচ্চ সদন লাগে সকল জাতি জনগোষ্ঠীর সমপ্রতিনিধি ইনারলাইন পারমিট লাগে আর বহুত পরামর্শ দিয়া আছিল কিন্তু সাংবিধানিক রক্ষা কবচটা মানুষ বা অসমৰ খিলঞ্জীয়া মানুষ দিবলৈ সরকারের মন নাই কিন্তু এই কথা যুঁজি থাকুতে কেন্দ্রীয় সরকারে এখন ত্রিপাক্ষিক সাব কমিটি গঠন করবলে সম্মতি প্রদান করলে তিনজন কেন্দ্রীয় সরকার তিনজন অসম সরকার তিনজন ছাত্র সন্থার আর এই উপসমিতিয়ে ছাত্র সন্থা অসম সরকার বা অসমৰ বিভিন্ন জাতীয় অনুষ্ঠানে দিয়া পরামর্শের উপর ভিত্তি করে সিদ্ধান্ত লব এতিয়া আজি যে প্রশ্ন আছে অসমীয়া সংজ্ঞাটো কিয় লাগে অসমীয়া সংজ্ঞা লাগে মাত্র এটা বিষয় সাংবিধানিক রক্ষা কবচ অকল আসন সংরক্ষণটোৰ কাৰণেহে অসমীয়া সংজ্ঞা লাগে বাকি কিন্তু কোনো বিষয় নালাগে অসমত অসমৰ খিলঞ্জীয়া মানুহক সাংবিধানিক রক্ষা কবচ দিবলৈ আন আন বিষয়ত অসম সরকার বা কেন্দ্রীয় সরকার কোনে বাধা দিছে তরুণ গগৈ কোনে বাধা দিলে কিয় নিদিলে সেইটো হল মূল প্রশ্ন আজি যে প্রশ্নটো আনিছে বিভ্রান্তি সৃষ্টি কৰিবলৈ কৰিছে এতিয়া মূল বিষয়টো কি মূল বিষয় হল যে অসমত এতিয়া অসমৰ বিভিন্ন বিধানসভা সমষ্টিত অবৈধ বাংলাদেশী এতিয়া নির্বাচন খেলিব পাৰে স্থানীয় নিকায়টো খেলিব পাৰে সংসদতো খেলিব পাৰে উচ্চতম গুৱাহাটী উচ্চতম ন্যায়ালয় উচ্চ ন্যায়ালয়ে দিয়া এটা ৰায়ত কৈছে যে কামালউদ্দিন নামৰ এজন মানুহে পাকিস্তানৰ পৰা বাংলাদেশ হৈ অসমত ঘূৰিলে ঘূৰি পকি ভাল লাগিল যমুনামুখ সমষ্টিত তেওঁ নিৰ্বাচন খেলি দিলে এটা কেছ ধৰা পৰিছে কামালউদ্দিনৰ বহিষ্কাৰ নিৰ্দেশ দিছে অৰ্থাৎ ইয়াত বাংলাদেশী নাগৰিকে নিৰ্বাচন খেলিব পাৰে আমাৰ বিষয়টো হ'ল যে আমাৰ আসন সংৰক্ষণ কিয় লাগে যে স্থানীয় বিধানসভা সংসদ আৰু স্থানীয় নিকায়সমূহত যাতে খিলঞ্জীয়া মানুহ শাসন কৰা অধিকাৰ পায় তাৰ কাৰণে আসন সংৰক্ষণ লাগে জনজাতীয় লোক আৰু অনুসূচিত জাতি এছ টি আৰু এছ চিৰ কাৰণে ইতিমধ্যে ছিট ৰিজাৰ্ভেশ্যন হৈ আছে সেইবিলাক ছিটৰ পৰা অবৈধ বাংলাদেশী জিকিব নোৱাৰে উঠিব নোৱাৰে নিৰ্বাচনে উঠিব নোৱাৰে এতিয়া জনজাতি এছ টি আৰু এছ চিৰ কাৰণে যিবোৰ ছিট ৰিজাৰ্ভ হৈ আছে যৰ পৰা অবৈধ বাংলাদেশী নিৰ্বাচনত খেলি উঠিব নোৱাৰে একেধৰণে বাকীবিলাক ছিটো যাতে ৰিজাৰ্ভ হয় সংৰক্ষণ হয় তাৰ কাৰণে আসন সংৰক্ষণটো লাগে আৰু সেইকাৰণে সংজ্ঞাটোৰ প্ৰয়োজন হৈছে সংজ্ঞাটোক লৈ পেলাই বিতৰ্ক আৰু বিভ্ৰান্তি সৃষ্টি কৰিবলৈ চৰকাৰে আজি এটা নিকৃষ্ট ৰাজনীতি কৰিছে আচলতে তেওঁলোকে আমাক ছিট ৰিজাৰ্ভেশ্যন দিবলৈ মন নাই আচলতে অসমীয়া মানুহক খিলঞ্জীয়া মানুহক তেওঁলোকে সাংবিধানিক ৰক্ষা কবচ দিবলৈ মন নাই আৰু সেইকাৰণে অতি নিকৃষ্টভাৱে আজি ৰাজনীতি আৰম্ভ কৰিছে আমি কিন্তু পাহৰি গ'লে নহ'ব আমাক লাগিব সাংবিধানিক ৰক্ষা কবচ সাংবিধানিক ৰক্ষা কবচ পোৱাটোৱে আমাৰ মূল বিষয় স্থানীয় নিকায় বিধানসভা সংসদত আমাৰ আসন সংৰক্ষণ পোৱাটোৱে মূল বিষয়
জনজাতীয় লোক আৰু অনুসূচিত জাতিৰ লোকৰ বাবে যিধৰণে আখন সংৰক্ষণ হৈ আছে যৰ পৰা অবৈধ বাংলাদেশী নিৰ্বাচন উঠিব নোৱাৰে বাকীবিলাক স্থিতি যাতে অসমৰ খিলঞ্জীয়া মানুহৰ কাৰণে সংৰক্ষণ হয় অসমত কেৱল মাত্ৰ খিলঞ্জীয়া মানুহে যাতে প্ৰভুত্ব কৰিব পাৰে অবৈধ বাংলাদেশী যাতে নোৱাৰে সেই বিষয়টোৱে মূল বিষয় আৰু মূল বিষয়টোৰ পৰা খেলিমেলি কৰিবৰ কাৰণে আজি তৰুণ গগৈ ডাঙৰীয়া আৰু ভূমিধৰ বৰ্মন ডাঙৰীয়াই এটা নিকৃষ্ট ৰাজনীতি কৰিছে লজ্জাজনকভাৱে বিষয়বোৰ উত্থাপন কৰিছে ঠিক আপুনি লাইনত থাকিব এইখিনি বক্তব্য জৰুৰী আছিল মই ইয়াৰ পিছত আহিব বিচাৰিছোঁ কনক চেন্টাৰ ডাঙৰীয়া আৰু কাষলৈ তাৰপিছত মই কেশৱ মন্ত্ৰী ডাঙৰীয়াৰ ওচৰলৈ যাম আজি সরকারে কলে যে অসম খাদ্য সভা দায়িত্ব দিয়া হয়েছে যে অসমীয়া সংজ্ঞা নিরূপণ করব লাগে অসমীয়া সংজ্ঞা নিরূপণ নোহার কারণে অসমৰ সাংবিধানিক রক্ষা কবচ বা অসম চুক্তির 6 নম্বর দফাটো কার্যকরী করব পৰা হোৱা নাই বুলি সরকারে কৈছে 30টা বছৰ পাৰ হৈ গৈছে আজি এটো কথা কৈছে তাৰমানে অসমীয়া জাতিটোৱে এই 30টা বছৰ এইটোৱে কাম কৰিলে নেকি যে সংজ্ঞাটো আমি নিরূপণ করব নোৱাৰিলো সেয়ে 30টা বছৰ গুচি গল অসমীয়া কোন আমি নাজানিলো অসমীয়া কোন নজনাকৈ আমি 30টা বছৰ পাৰ কৰি দিলো এইখন সরকারে 15 বছৰ শাসনলৈ আহিল শাসন কৰি থাকিল আৰু আজি প্ৰশ্ন উত্থাপন হ'ল আৰু বিধানসভাত এই প্ৰশ্ন উত্থাপন কৰি দুদিন তিনিদিন হৈছে হ'ব তাৰপিছত অসমীয়া কোন আকৌ কোনো প্ৰশ্ন নকৰিব অসমীয়া কোন আমি কোনো নাজানিম কেৱল বিধানসভা আহিলে প্ৰশ্নটো হৈ থাকিব কেৱল বিধানসভাৰ উত্থাপন কৰিবলৈকে এই প্ৰশ্নটো নেকি যে কেশৱ ক্ষমা কৰিব কেশৱ মন্ত্ৰী ডাঙৰীয়া প্ৰশ্নটোৰ উত্তৰত আপোনাক যদি সোধো ছাৰ যে অসম সাহিত্য সভাক দায়িত্ব দিয়া হৈছিল অসম সাহিত্য সভাই অসমীয়া কোন নাজানে বা সংজ্ঞা নিৰূপণ কৰিব নোৱাৰিলে এই কথাটো কিমান সত্য চৰকাৰৰ এই কথাটো কিমান সত্য আৰু অসমীয়া হবলৈ কোনো জনগোষ্ঠীয়ে অস্বীকাৰ কৰিছিল নেকি অসম সাহিত্য সভাৰ সভাপতিৰ দায়িত্বত মই আহোঁ 2005ত আৰু তাৰ দুবছৰমান পিছত প্ৰথম আছুৰ উপদেষ্টা অমিতৰ ভট্টাচাৰ্যে মানে আমাক জনায় যে অসমীয়াৰ সংজ্ঞাটো অসম সাহিত্যভাগ দিব লাগে আৰু সেইমতে আমি আটাইকেইটা জনগোষ্ঠীয় সাহিত্য সভাৰ সভাপতিক লৈ আলোচনা বিলোচনা কৰি আমি এটা সিদ্ধান্ত লৈ আহিছোঁ যে মানে যিসকলৰ মাতৃভাষা অসমীয়া বা যিকোনো এটা থলুৱা ভাষা বা চৰচাপৰি যিখিনি মানুহ সেইখিনিয়ে যিখিনি অসমীয়া শিকিছে কিন্তু ভাৰতীয় নাগৰিক তেওঁলোকো আমি অসমীয়া হিচাপে সামৰিব লাগিব তেনেকৈ আমি এটা ব্ৰডবেছ এটা সূত্ৰ আমি নিৰ্ধাৰণ কৰিছিলোঁ এনেতে অসম চৰকাৰৰ ফালৰ পৰা ক'লে যে তেওঁলোককো লাগে এই সিদ্ধান্তটো আৰু তেওঁলোকে এখন সভা পাতিলে তেতিয়ালৈকে আপত্তি কৰা নাই তাৰপিছত অসম মানে অসম চৰকাৰে যেতিয়া মাতিলে তাত 34টা সংগঠনৰ প্ৰতিনিধি আছিল সভাপতি মানে ইত্যাদি আৰু তাৰ কৰিমগঞ্জৰ পৰা হাইলাকান্দিৰ পৰা সেইফালৰ পৰা মণিপুৰী টণিপুৰী ইত্যাদি আহিছিল প্ৰতিনিধিসকল আহি ইয়াতে আমি 34টা সংগঠন একেলগে বহিলোঁ আৰু বহাত যে আলোচনাৰ আৰম্ভণিতেই প্ৰথমতেই বড়ো সাহিত্য সভাৰ সভাপতি ব্ৰজেন ব্ৰহ্মই ক'লে যে আমি অসমীয়া নহয় আমি বড়ো স্পষ্টভাৱে ক'লে প্ৰথম আৰু তাৰ আগলৈকে যেতিয়া আমি আছুই আমাক নিৰ্দেশ দিয়া মতে যেতিয়া আলোচনা কৰিছিলোঁ তেতিয়া কিন্তু প্ৰায়ভাগ মানে কাৰ্বি তাৰপিছত ৰাভা ইত্যাদি প্ৰায়খিনিয়ে কিন্তু কৈছিল যে আমি আটাই অসমীয়া হিচাপে চিনাকি দিব লাগিব কিন্তু এই যিখন সভা হ'ল এই সভাখনত বড়ো সাহিত্য সভাৰ সভাপতিয়ে আমি আলোচনাৰ আৰম্ভণিতেই তেওঁলোকে বাকীবিলাকক মানে ক'ব দিয়েই হোৱা নাই তেওঁলোকে ক'লে যে আমি মানে হেৰি বড়ো কিন্তু অসমীয়া নহয় আৰু আমি শুনিব পালোঁ যে আগদিনাখন কোনো এটা মহলে মানে প্ৰচাৰ চলাইছে যাতে অসমীয়া বুলি মানে জনজাতীয় মানে জনগোষ্ঠীয় যিখিনি সাহিত্য সভা আছে তেওঁলোকে যাতে নিজকে অসমীয়া বুলি নকয় তেনেকৈ এটা প্ৰচাৰ চলোৱাৰ কথা গম পালোঁ আমি কাৰণ গোটেইখিনি মানুহৰ মানে হেৰিটো মানে মানে মনোভাৱটো সলনি হোৱা দেখিলোঁ সিদিনা আনকি তিৱা সাহিত্য সভাৰ সভাপতি গণেশ সেনাপতি তেওঁ ক'লে যে মোৰ মাতৃভাষা অসমীয়া সৰুৰ পৰা মই অসমীয়াতে পঢ়িছোঁ অসমীয়াতে মই প্ৰবন্ধ পাতি লিখোঁ কিন্তু মই তিৱা অসমীয়া নহয় তেওঁ ক'লে তেনেকৈ একমাত্ৰ ডিমাচা সাহিত্য সভাৰ সভাপতিয়ে স্পষ্টভাৱে ক'লে যে আমি অসমীয়া আমি আমি আন হেৰি নহয় জনগোষ্ঠীয় হিচাপে আমি পৰিচয় দিব নিবিচাৰোঁ আমি অসমীয়াৰ যোগ্য অংশীদাৰ হিচাপে থাকিব বিচাৰোঁ তেওঁলোকে ক'লে আৰু কেইটামান আমি লক্ষ্য কৰিলোঁ সিদিনাখন যে ৰাভা বা মানে সেইকাৰণে কাৰ্বি
তেওলোকে কিন্তু সংগাটো হেকানে দিব পাৰ নকলি হেই কাৰণে মই হেক কৰি লৈছে কিন্তু মানে তেওলোকে কিন্তু মানে মনোভাবটো হেৰি দেখুৱাইছিল তেওলোকে মানে অসমীয়াৰ সপক্ষে মানে মতটো দিব বিচাৰিছিল কিন্তু হেঁচা দিয়া হৈছে হেকত যেন মানে তেওলোকৰ হেঁচা পালে ঠিক আছে আমাৰ যে বিশাল পেনেল গৰিকা আমি কিছু চুক্তিটো হল ১৯৮৫ত ১৯৮৬ যদি এই প্রশ্নটি উত্থাপন করা হল হেতেন কোনো বিরোধ না থাকিলে সকলে নিজকে পরিচয় দিছিল কেবল আশ্রয় আছিল আফসুটি মানে উপেন ব্রহ্মর আফসুটি শক্তিশালী মানে আসলে ঠিক আছে গতি গোটেই বস্তুটো মই ধারণা করো যদি অগপর প্রথমবারের সরকারের সময়তেই যদি হলহেতেন সমাধান হলহেতেন তেতিয়া সকলে অসমীয়া বুলি কলেহেতেন সমাধান হলহেতেন আৰু এটা প্ৰশ্ন আছে আৰু আজি বিশাল পেনেল গতিকে সকলে সকলো সময়তে কথা কোৱাৰ সুযোগ পাব বিতৰ্ক আৰম্ভণিৰ পৰা আৰম্ভ কৰিছো গতিকে যদি কোনো ব্যক্তিৰ কিবা কবলগীয়া থাকে আমাৰ বক্তা মাজতে ক'ব পাৰিব কিন্তু মই এটা কথা সুধিব বিচাৰিছো বড়ো সাহিত্য সভাৰ উপস্থিত আছে আমাৰ লগতে মই তাৰপিছতে আহিম আপোনালোকৰ ওচৰলৈ বড়ো সাহিত্য সভাৰ আমাৰ ইয়াত উপস্থিত আছে কমলাকান্ত মুছাহাৰী ডাঙৰীয়া আপোনাক মই এটা কথা সুধিব বিচাৰিছো বড়োসকল অসমীয়া নহয় নেকি আমি বিষ্ণুসভাক অসমীয়া বুলি নাভাবিম নেকি চাওক নন্দন আমাৰ মই অসম সাহিত্যৰ প্ৰাক্তন সভাপতি কনকচন্দ্ৰ ডেকা ছাৰক খুব শ্ৰদ্ধা কৰোঁ তেখেতৰ যিখিনি বক্তব্য মই আচলতে মই অভিযোগ কৰা নাই মানে মানে দুৰ্ভাগ্যজনক বুলি ক'ব বিচাৰিছোঁ এইকাৰণে যে যোৱা 1/10/2005 অসম চৰকাৰৰ তেতিয়াৰ অতিৰিক্ত মুখ্য সচিব প্ৰফুল্ল শৰ্মা ডাঙৰীয়াই যি মিটিং আহ্বান কৰিছিলে তাৰ আগত অসম সাহিত্য সভাই জৰাটত অসমীয়াৰ সংজ্ঞা এটা নিৰূপণ কৰি তেওঁলোকে এটা সংজ্ঞা দাখিল কৰিছিল সেইদিনা কিন্তু আমাৰ সেই সময়তে আমাৰ কনকচন্দ্ৰ ডেকা ছাৰৰ নেতৃত্বত আমাৰ সন্মিলিত মানে সাহিত্য বা মঞ্চ এটা আছিলে সেই মঞ্চত আলোচনা নকৰাকৈ অসম সাহিত্যসভাই জৰাটত এটা ছিটিঙত তেওঁলোকে এটা সিদ্ধান্ত ল'লে অসমীয়াৰ সংজ্ঞা নিৰূপণ কৰিলে যে অসমীয়াৰ সংজ্ঞা নিৰূপণ কৰিলে তেনেধৰণে যে অসমৰ ভাৱা বাতা খাই ভাষা সংস্কৃতি গ্ৰহণ কৰি যিসকলে অসমীয়া ভাষা পঢ়িছে অসমীয়া অসমত আছে তেওঁলোকেই অসমীয়া তেতিয়া আমি কৈছোঁ আমি সেইটো মানিব নোৱাৰোঁ কাৰণ অসমত থাকি ক'ৰ পৰা আহিছে কোনো হিচাপ নাই কোনো নাই অসমীয়া ভাষা পঢ়িলে মেখেলা চাদৰ পিন্ধিলে অসমীয়া সংস্কৃতি গ্ৰহণ কৰিলে তেওঁলোকক আমি খিলঞ্জীয়া বা অসমীয়া হিচাপে সাংবিধানিক ৰক্ষা কবচ আমি দিব নোৱাৰোঁ ঠিক তেনেকেই বড়োলে কোকৰাঝাৰত যদি কোনোবা ধৰক নেপালৰ পৰা আহি বা কোনোবা বাংলাদেশৰ পৰা আহিল দখনা পিন্ধিলে বড়ো ভাষা শিকিলে বড়ো মাধ্যমত পঢ়িলে বাগৰুম্বা নাছিলে সেইবুলি তেওঁলোকক আমি অসম চুক্তিৰ 6 দফা মতে আমি অসমীয়া হিচাপে তেওঁলোকক সাংবিধানিক ৰক্ষা পোৱা আমি দিব নোৱাৰোঁ আৰু আমি তেতিয়া এটা আমি আপত্তি কৰিছিলোঁ যে সন্মিলিত সাহিত্য বা মঞ্চই আলোচনা নকৰাকৈ এই প্ৰস্তাৱটো কিয় দিছে সেইটো আপত্তি কৰাৰ লগে লগে তেতিয়াৰ আপোনালোকে মাইনুচটো চাব মোৰ হাতত আছে মই এতিয়া দেখুৱাব নোৱাৰোঁ সেই মাইনুচত স্পষ্ট কৈছে যে অসম সাহিত্য বা যি অসমীয়াৰ সংজ্ঞা দাখিল কৰিছে সেইটো বিভিন্ন ভাষা জাতি জনগোষ্ঠীৰ লোকে আপত্তি কৰাৰ কাৰণে এইটো বাতিল কৰিছে অসম সাহিত্যভাৱে ৰিটেইন ভাৱে উঠাই লৈছে গতিকে আমি অসমীয়া অসমীয়া আমি অসমীয়া হিচাপে মই কথাটো বুজি পাইছো মই চমুকে পাতিব লাগিব বাকী সকলে অথনিবা অপেক্ষা কৰি আছে মই এটা কথা সুধিব বিচাৰিছো মোক স্পষ্টকে কওকচোন বড়োসকলে নিজকে অসমীয়া বুলি ভাবেন না আমি অসমৰ অসমীয়া অসমীয়া জাতি হিচাপে আমি নাভাবো অসমীয়া আমি অসমত থকা হিচাপে অসমৰ আমি খিলঞ্জীয়া বাসিন্দা আমি সেইটো আগতেই কৈছো আৰু চাওক অসমীয়া আমি যদি আকৌ ওলোটাই প্ৰশ্ন কৰোঁ সেই সৌসিদিনা এটা সভাত অসম সাহিত্য সভাৰ বৰ্তমানৰ সাধাৰণ সম্পাদক আমাৰ ব্ৰহ্মাণ্ড ডক্টৰ প্ৰমাণ্ড ৰাজবংশী ডাঙৰীয়াই আমাৰ ভাষাবিদ ৰমেশ পাঠক ছাৰক প্ৰশ্ন কৰিছিল এটা শিক্ষা বিভাগৰ উচ্চ পৰ্যায়ৰ আলোচনা যে অসমীয়া কোন জাতিৰ ভাষা কোন জাতিৰ মাতৃভাষা যেতিয়া মই কৈছোঁ যে আমাৰ বিভিন্ন খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ লগ লাগি এটা অসমীয়া ভাষা উমৈহতীয়া এটা ভাষা গঢ়িছে সেই ভাষাক লৈ পেলাই আমি জাতি হিচাপে পৰিচয় দিব নোৱাৰোঁ স্পৰ্ধা কথা কোৱাৰ মোৰো নাই হয়তো ইয়াত উপস্থিত থকা কাৰোৱে নহব এখন অসমীয়া ভাষা আৰু সংস্কৃতি ডক্টৰ বিৰিঞ্চি কুমাৰ বৰুৱাৰ কিতাপ
মই কেবাখনো কিতাপ আজি অধ্যয়ন কৰিলো তাৰ ভিতৰত এখন কিতাপ মই তুলি আনিলো ঘৰৰ পৰা ঘৰৰ লাইব্ৰেৰীৰ পৰা তুলি আনিছো ইয়াত মই দুটা বাক্য আছে মই পঢ়িব বিচাৰিছো আপুনি ইয়াৰ লগত একমত হ'ব নাই কব না না ইয়াত অসমৰ অন্যান্য ভাষা গোষ্ঠী নামৰ 4 নম্বৰ যেটো অধ্যায় আছে এই 4 নম্বৰ অধ্যায় লিখিছে তিব্বত বা বৌদ্ধধৰ্মী ভাষীসকল মংগোলীয় জাতিৰ মানুহ ভূত তিব্বতত থকা দলটোৱে ভূত বা বুধ নাম লয় ব্ৰহ্মপুত্ৰ যে অসমৰ সোমোৱা দলটোৰ নাম হয় বড়ো বা বড়ো বড়ো ভাষা বড়ো শাখাৰ ভিতৰত হৈছে কছাৰী বা বড়ো লালুং ডিমাচা গাৰু কোচ ৰাভা ত্ৰিপুৰা চুতীয়া আৰু মৰাণ ইয়াত ডক্টৰ বীৰেঞ্চ কুমাৰ বৰুৱাৰ অসমীয়া ভাষা আৰু সংস্কৃতি কিতাপখনত উল্লেখ থকা গৱেষণালব্ধ প্ৰবন্ধ এটাৰ মই দুটা লাইন মাত্ৰ পঢ়ি দিলোঁ ইয়াৰ মতে সকলোৱেতো বাহিৰৰ পৰা আহিছে তিব্বতৰ পৰা আহিছে সকলো অসমীয়া হৈছে জিন গৈছে লিন গৈছে ইয়াত আমাৰ এতিয়া আপত্তি কৰাৰ থলটো এতিয়া যদি নতুনকৈ বিতৰ্ক আৰম্ভ কৰোঁ জানো নাই আজি 2005 চনত আমি যিটো দাখিল কৰিছোঁ যৌথভাৱে তাত এটা মাইনাছ হৈছে অসম চৰকাৰৰ তাৰপিছত নতুনকৈ বিতৰ্ক কিয় আহিলে অসম চৰকাৰে কাৰ্যকৰী কৰিব লাগিছিলে সেই সময়ত অসমৰ সেই মাইনাছটো চাওক আমাৰ মুখ্যমন্ত্ৰী আৰু আমাৰ চুক্তি ৰূপেণ মন্ত্ৰী এটা বিৰতি ল'লাম বিৰতিৰ আগতে উৎপল বৰডাঙৰ কিবা এটা ক'ব মোচাৰী ডাঙৰ কথাটো এনেকুৱা যে আমি আচলতে অসমীয়াৰ সংজ্ঞাক লৈ কোনো জাতি জনগোষ্ঠীৰ মাজত আহফলা আলোচনা বা চিন্তা হ'ব নালাগে প্ৰথম কথা খুব সহজভাৱে খুব মোৰ মতে খুব সহজ বিষয় জটিল কৰা হৈছে অসমীয়া সংজ্ঞাটোৰ লগত সাংবিধানিক যিটো অধিকাৰৰ কথা কৈছে ৰক্ষা কৰিবৰ কথা কৈছে তাত অন্যান্য দিশসমূহ জড়িত নহয় একমাত্ৰ এটা দিশেই জড়িত সেইটো হল আসন সংৰক্ষণ সাংবিধানিক সুৰক্ষা সাংবিধানিক সুৰক্ষাৰ ক্ষেত্ৰত আসন সংৰক্ষণৰ প্ৰশ্নটোহে অসমীয়া সংজ্ঞাটো প্ৰয়োজন এতিয়া কথা হল অসমৰ 126টা সমষ্টিৰ ভিতৰত 24টা সমষ্টি অলৰেডি ৰিজাৰ্ভ অনুসূচিত জাতি আৰু জনজাতিৰ নামত ৰিজাৰ্ভ আছে গতিকে এই 24টা সমষ্টি ছেফ এই 24টা সমষ্টিত কোনো বিদেশী প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰে অকল প্ৰতিদ্বন্দ্বিতা দেই প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰে এতিয়া বাকী থাকিল 102টা সমষ্টি মই ভাবোঁ যে অসমৰ সকলো জাতি জনগোষ্ঠী এটা কথাত একমত যে এই বাকী থকা 102টা সমষ্টিৰ পৰা যাতে কোনো বিদেশীয়ে কাহানিও প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰে এইকাৰণে অসমীয়া সংজ্ঞাটোৰ প্ৰয়োজন যাৰ কাৰণে 1996 চনত কমালউদ্দিন নামৰ এজন ব্যক্তি পাকিস্তানী নাগৰিকে প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সুযোগ পাইছিল এতিয়া আমি বহল দৃষ্টিভংগীৰে যদি কওঁ যে কেৱল প্ৰতিদ্বন্দ্বিতাৰ স্বাৰ্থত স্থানীয় নিকায় বিধানসভাৰ লোকসভাত প্ৰতিদ্বন্দ্বিতাৰ স্বাৰ্থত আমি অসমীয়া সংজ্ঞাটো নিৰূপণ কৰোঁ আৰু অসমীয়া সংজ্ঞাটো প্ৰতিদ্বন্দ্বিতাৰ ৰাজনৈতিক প্ৰতিদ্বন্দ্বিতাৰ স্বাৰ্থত যদি নিৰূপণ কৰা হয় তাত কোনো জাতি জনগোষ্ঠীৰ নিজস্ব আইডেণ্টিটি বা চিনাকি কোনো ভাবুকি নাহে আমি বিচাৰি সকলোৱে বিচৰা উচিত আৰু মই ভাবোঁ যে বড়ো জনগোষ্ঠীকে ধৰি অসমৰ প্ৰতিটো জনগোষ্ঠী এটা কথাত সজাগ যে কোনো বিদেশীয়ে যাতে অসমৰ ৰাজনৈতিক ক্ষেত্ৰ অধিকাৰ কৰিব নোৱাৰে আমাৰ মুখ্যমন্ত্ৰী হ'ব নোৱাৰে ৰজা হ'ব নোৱাৰে গতিকে এই 102টা সমষ্টিত আমি খিলঞ্জীয়া মানুহৰ কাৰণে সংৰক্ষণ কৰিবৰ কাৰণে অসমীয়া সংজ্ঞাটো লাগে ঠিক কিমানত ধৰি থলে মই ভাবোঁ যে বিতৰ্কটো খুব সুন্দৰ এটা বিৰতি ল'ম নাই এটা বিৰতি লৈছে বিৰতিৰ পিছত আমি দীঘল আলোচনা কৰি মই ক্ষমা কৰিছোঁ আপোনালোকক মই বিৰতিৰ আগত আনিব নোৱাৰিলোঁ কিন্তু বিৰতিৰ পিছত আপোনালোকক সুযোগ দিম কিন্তু মই পুনৰবাৰ কৈছোঁ খুব স্পষ্টকৈ এষাৰিত মাত্ৰ কৈছোঁ যে অসমীয়া সংজ্ঞাৰ সংজ্ঞালৈ বিভেদ হ'ব নালাগে এই উদ্দেশ্য কাৰো নাই অসমীয়া সংজ্ঞাটো যাতে বিভেদ নকৰে অসমীয়া সংজ্ঞা কিয় লাগে একতাৰ কাৰণে লাগে অসমীয়া সংজ্ঞাটো একতাৰ কাৰণে লাগে আৰু অসমীয়া সংজ্ঞাটো অকল একমাত্ৰ এটা কাৰণে লাগে সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়া কোৱাৰ দৰে বা উৎপল বৰ ডাঙৰীয়া কোৱাৰ দৰে সাংবিধানিক সুৰক্ষাৰ কাৰণে লাগে যাতে নিৰ্বাচনত বিদেশী আহি প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰে নহয় জানো আৰু সহজকৈ বুজাই দিছোঁ নিৰ্বাচন সমূহত ভোট লৈ যাতে বিদেশীয়ে কামাল কোনো দ্বিতীয় কামালুদ্দিন আহি যাতে অসমৰ দিছপুৰৰ গাদী দখল কৰিব নোৱাৰে কামালুদ্দিন যাতে দ্বিতীয়টা সৃষ্টি নহয় তাৰ কাৰণেহে অসমীয়া সংজ্ঞা লাগে বাকী সকলো ক্ষেত্ৰতে বড়ো অসমীয়া ভাই ভাই বড়ো কাৰ্বি ভাই ভাই সকলো আমি ভাই ভাই ইয়াক লৈ বিভেদ হ'ব নালাগে ৰাজনৈতিক ক্ষেত্ৰৰ অধিকাৰ কেৱল যাতে খিলঞ্জীয়া লোকৰ হাততে থাকে এটা বিৰতি লৈছে বিৰতি আমি বহলকৈ আলোচনা কৰিম আৰু মই পুনৰবাৰ কৈছো বিতৰ্ক আৰম্ভণিৰ পৰা আৰম্ভ কৰিছো যিকোনো ব্যক্তিয়ে যিকোনো সময়তে অংশগ্ৰহণ কৰিব পাৰিব তেজপুৰলৈ যাম গহন মন্ত্ৰ ডাঙৰীয়া উপস্থিত আছে কণ্টেক্ট বিৰতি আপোনাৰ প্ৰশ্ন আছিল যে বিদেশী বিতৰণৰ ক্ষেত্ৰত আৰু চৰকাৰে উত্তৰ দিলে যে অসমীয়া সংজ্ঞা জানিবলৈ পোৱা হোৱা নাই গতিকে চৰকাৰ বিবাদিত পৰিছে এতিয়া আপোনাৰ প্ৰশ্নৰ লগত মই নাভাবোঁ যে এই উত্তৰটো দিব লাগিছিল কথা হৈছিল পুনৰ কৈছো অসমীয়া সংজ্ঞা লাগে কেৱল 102টা সমষ্টিত যাতে বিদেশী আহি বিধায়ক হ'ব নোৱাৰে বা বিদেশীয়ে প্ৰতিনিধিত্ব কৰি জনপ্ৰতিনিধি হ'ব নোৱাৰে তাৰ কাৰণে অসমীয়া সংজ্ঞাটো লাগে বাকী সকলো ক্ষেত্ৰতে সকলো অসমীয়া পুনৰবাৰ কৈছো গতিকে এই কথাটো যদিহে মই যিটো মই ধাৰণা কৰিছো বা উৎপল বৰ ডাঙৰীয়াই যিটো অনুমান কৰিছে ইতিমধ্যে প্ৰকাশ কৰিছে যে অসমীয়া সংজ্ঞাক লৈ আচলতে বিভেদৰ ৰাজনীতি কৰিবলৈ চেষ্টা কৰা হৈছে নেকি আচলতে অসমীয়া সংজ্ঞাক লৈ আচলতে অবিশ্বাসৰ ৰাজনীতি কৰিবলৈ চেষ্টা কৰা হৈছে নেকি অসমীয়া সংজ্ঞাই আচলতে জাতিৰ মাজত বিভেদ আনিব নালাগে অসমীয়া সংজ্ঞাটো অকল এটা কাৰণত লাগে পুনৰ কৈছো যাতে নিৰ্বাচনত কোনো বিদেশী আহি ভোট লৈ কোনো কামাল চৰকাৰখনে এই বাক্যটো আজি কব নালাগিছিল এই বাক্যটো কৈ আজি এটা অযথা এটা এটা পৰিৱেশৰ সৃষ্টি কৰিলে যিটো কৰিব নালাগিছিল এইটো আজিয়ে নহয়
অসম বিধানসভাত আগতেও হৈছে আৰু মই যি প্ৰায় 9 বছৰ হল গতিকে এই অসম চুক্তিৰ বিষয়ে বা ক্লজ 6ৰ বিষয়ে বহুবাৰ প্ৰশ্ন সোধা হৈছে বহুবাৰ আলোচনা হৈছে আৰু বহুবাৰ অসম মানে এবাৰ অসম চুক্তিৰ ওপৰত আমি 2.5 ঘণ্টা সময় ৰুল 50 আমি আলোচনা কৰিছিলোঁ কিন্তু তেতিয়াও চৰকাৰে এই ক্ষেত্ৰত সদায় যেটো প্ৰতিশ্ৰুতি দিয়ে আমি অতি সোনকালে কৰিম 31 মাৰ্চৰ ভিতৰত কৰিম বা আমুক বছৰত কৰিম কিন্তু তেনেকুৱা প্ৰতিশ্ৰুতি কোনো ৰক্ষা কৰা নাই এতিয়া অসমীয়া সংঘাতুৱে আমাৰ মাজত বিৰূপ প্ৰতিক্ৰিয়া নকৰি ইয়াক খুব সহজভাৱে লোৱাটো উচিত এই কাৰণে যে অসমীয়া সংঘাতো মানে কি আজি অসমৰ বিভিন্ন জনগোষ্ঠীয় লোকসকলে অসমীয়া বেনাৰখনৰ নামত সংৰক্ষিত হ'ব লাগে প্ৰশ্নটো সেইটোৱে আৰু তাৰ ওপৰি কোন হ'ব খিলঞ্জীয়া সকলটো আছেই তাতকে তার বাহিরে অলপ সম্প্রসারিত হলে আমি কোনখিন লেগে যাম এইটোই অঙ্ক তাতকে আর বড় বেশি তাত ডাঙর অঙ্ক নাই কিন্তু মই লগত এটা কথা কই গৈছো যে আমার ক্লজ 6ত যিখিনি আছিল কথা তার ভিতৰত কিন্তু ধৰিলক অসমীয়া মানুহৰ সাংস্কৃতিক সামাজিক ভাষিক ঐতিহ্য ৰক্ষা সংৰক্ষণ আৰু বিকাশৰ বাবে যথোচিত সাংবিধানিক হেৰি কথা এইখিনি এইখিনিত এই সংজ্ঞাটো নোহোৱাকে কৰিব পৰা কাম কিন্তু এই এই ভাগে ভাগে যিখিনি আমি হেৰি বিচাৰিছিলোঁ তাৰো কোনো অসমৰ ঐতিহ্য ৰক্ষাটো হওক অসমৰ সামাজিক ক্ষেত্ৰটো হওক অসমৰ সাংস্কৃতিক ক্ষেত্ৰটো হওক চৰকাৰে এই ক্লজ 6টো একে কোনো ধৰণে ইমপ্লিমেণ্ট কৰা নাই এই ক্লজ 6টো এটা কথাৰ কাৰণে এইটো থৈ দিছে তাৰ লগতে মই আলোচনাৰ হেৰিৰ কাৰণে আৰু এটা কথা উনুকিয়াই দিবলৈ বিচাৰিছোঁ যে 1990 তেতিয়া আৰু এখন আমাৰ মানে ইমপ্লিমেণ্টেশ্যনৰ ক্ষেত্ৰত টাইম ফ্ৰেমিং এখন হেৰি হৈছিল মানে এগ্ৰিমেণ্ট হৈছিল তাত অসম চৰকাৰৰ এ পি চাৰৱান আৰু হোম ছেক্ৰেটাৰীয়ে ছাইন কৰিছিল আৰু সেইটো আলোচনা ট্ৰাইপাৰ্টি টকত ময়ো আছোঁ এডভাইজাৰ হিচাপে তাত আছিলোঁ ঠিক আছে মই সেইটো পিছলৈ আনিম সেইটো পিছলৈ আনো ঠিক আছে কিন্তু মনোজ বৰা ডাঙৰীয়া এই সামগ্ৰিকভাৱে যদি এই বিষয়খিনি আমি চিন্তা কৰোঁ তেতিয়াহ'লে আমি নিৰ্দিষ্টকৈ আলোচনা কৰাটো উচিত হ'ব বুলি আমি বিবেচনা কৰিছোঁ প্ৰথম কথা হ'ল যে গোটেই বিষয়টো লৈ এটা বিভ্ৰান্তি সৃষ্টি কৰিব বিচৰা হৈছে ৰাজনৈতিক সদিচ্ছাহীনতাক প্ৰমাণ কৰি তেওঁলোকে বিভ্ৰান্তি সৃষ্টি কৰিব বিচাৰিছে ইয়াৰ বিৰুদ্ধে কিন্তু আমি একত্ৰিত হ'ব লাগিব অসমৰ খিলঞ্জীয়া মানুহখিনি বা বহল অৰ্থত অসমীয়া মানুহখিনি একত্ৰিত হ'ব লাগিব মূল কথাটো আমি যদি ক'বলৈ যাওঁ যে সাংবিধানিক সুৰক্ষা কি ধৰণে হ'ব পাৰে সাংবিধানিক সুৰক্ষা হ'ব পাৰে নিৰ্দিষ্টকৈ তাৰ ভিতৰত এটা অন্যতম বিষয় হ'ব যে বিধানসভা লোকসভা বা স্থানীয় নিগম নিকায়সমূহত ৰাজনৈতিক সংৰক্ষণৰ বিষয় কিন্তু কেৱল মাত্ৰ সেইটোৱে নহয় আজি ইনাৰ লাইন পাৰ্মিটৰ দাবী উত্থাপন হৈছে বিভিন্ন পৰ্যায়ত আলোচনা বিভিন্ন প্ৰক্ৰিয়াতে ইনাৰ লাইন পাৰ্মিটৰ বিষয়টো উত্থাপন হৈছে ইনাৰ লাইন পাৰ্মিট কিন্তু অসমীয়া মানুহৰ কাৰণে নহয় অসমৰ কাৰণে হ'ব ইনাৰ লাইন পাৰ্মিট হ'ব 1873 চনৰ ইষ্টাৰ্ণ বেংগল ফ্ৰণ্টিয়াৰ ৰেগুলেশ্যন এক্ট অনুসাৰে গতিকে তাৰ কাৰণে আপুনি অসমীয়া সংখ্যা নিৰ্ধাৰণ কৰিবলগীয়া নাই বা আমি অসমীয়া হওঁ নহওঁ বুলি কনফিউজ কৰিবলগীয়া বিভ্ৰান্তি সৃষ্টি কৰিবলগীয়া কোনো কথা নাই ঠিক অন্যান্য ধৰণেও এই বিষয়সমূহ আমি যদি দ্বি নাগৰিকত্বৰ কথাটো চাওঁ 1955 চনৰ ইণ্ডিয়ান চিটিজেন এক্ট ভাৰতীয় নাগৰিক আইন এই ভাৰতীয় নাগৰিক আইন সংশোধনৰ বিষয়টো আহিব পাৰে গতিকে মূল কথাটো হ'ল যে সাংবিধানিক সুৰক্ষাৰ সকলোবোৰ বিষয়ে কিন্তু চৰকাৰে নিশ্চিত কৰিছে সাংবিধানিক সুৰক্ষাৰ সকলোবোৰ বিষয় এটা বিষয়ৰ লগত অসমীয়া সংখ্যা জড়িত সেই বিষয়টো হ'ল ৰাজনৈতিক সংৰক্ষণৰ বিষয়টো কিন্তু অন্যান্য যিসমূহ বিষয় আছে সেই বিষয়সমূহৰ লগত কিন্তু সংখ্যাটো জড়িত নহয় কিন্তু চৰকাৰে পাকে প্ৰকাৰে কৰিব বিচাৰিছে কি যে সকলোবোৰ বিষয়ৰ লগতে অসমীয়া সংখ্যাটো জড়িত কৰি সাংবিধানিক সুৰক্ষাৰ সকলোবোৰ প্ৰশ্ন তেওঁলোকে ওলাই কৰিব বিচাৰে এইটো কিন্তু সবাতোকৈ ডাঙৰ ষড়যন্ত্ৰ গতিকে সেই সন্দৰ্ভত আমি কিন্তু অসমৰ সকলো খিলঞ্জীয়া জাতি জনগোষ্ঠী আজি কোনোবাই অসমীয়া আওতাত নাথাকো বুলি ক'লেও সেইসকলকো আমি আহ্বান জনাম যে আপোনালোকেও কিন্তু এই ষড়যন্ত্ৰ সন্দৰ্ভত সচেতন হোৱাটো উচিত আৰু আমি সকলোৱে কান্ধত কান্ধ মিলাই এই বিষয়টো সন্দৰ্ভত এটা কথাটো হৈছে যে এইটো ভাষিক আৰু সাংস্কৃতিক যিটো বৰ্ণাঢ্য সমাজখন আছে এই সমাজখনকটো নচ্ছাত কৰিব বিচৰা নাই এই যিটো অসমীয়া সংজ্ঞাৰ কথা কোৱা হৈছে এই অসমীয়া সংজ্ঞাৰ ইতিমধ্যে মনোজ বৰুৱা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য কেশৱ মহন্ত তেখেতলোকে সকলোৱে কৈছে যে এইটো ৰাজনৈতিক প্ৰশ্ন গতিকে ৰাজনৈতিক প্ৰতিনিধিত্বৰ ক্ষেত্ৰত যাতে এটা অবৈধ লোকে এটা তেওঁলোকে দখল কৰাৰ সুবিধা নাপায় সেইটো নিশ্চিত কৰিবৰ কাৰণে সাংবিধানিক এটা সুৰক্ষাৰ কাৰণেহে এই কথাটো কোৱা হৈছে গতিকে ইতিমধ্যে বড়ো সাহিত্য সভাৰ প্ৰতিনিধিগৰাকীয়ে যিটো কথা কৈছে সেই কথাটোৰ লগত এইটো কথা কিন্তু জড়িত হৈ থকা নাই অৰ্থাৎ তেখেতলোকে অসমীয়া ভাষা ক'বই লাগিব অসমীয়া সাজপাৰ পিন্ধিবই লাগিব বড়ো সাজপাৰ পিন্ধিবই লাগিব তেনেকুৱা কথা ইয়াত কিন্তু অহা নাই অৰ্থাৎ এই যিটো অসমীয়া সংজ্ঞাৰ কথা কোৱা হৈছে এই অসমীয়া সংজ্ঞাটোৱে এই যে আমাৰ ভাষিক বা সাংস্কৃতিক যিটো বৰ্ণাঢ্য সমাজ সেই তাক কিন্তু প্ৰত্যাহ্বান জনাব বিচৰা নাই এই কথাটো আচলতে সকলোৱে বুজি পোৱা উচিত আৰু চৰকাৰে
এনেকুৱা এটা ভাব দিব বিচাৰিছে যে এই ভাষিক আৰু সাংস্কৃতিক যেটো ব্যৱস্থা বৰ্ণাঢ্য যেটো ব্যৱস্থা এটো প্ৰত্যাহ্বান জনাবৰ কাৰণে অসমীয়া সংজ্ঞা বিচাৰিছে এই কথাটো প্ৰাকে প্ৰকাৰণতে সকলোবিলাক জনগোষ্ঠীৰ মাজত সুমুৱাই দি সম্পদ শোষণৰ যেটো ৰাষ্ট্ৰৰ নীতি সেই ৰাষ্ট্ৰৰ নীতিটো আচলতে ফলপ্ৰসূ কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ তেওঁলোকে চক্ৰান্ত কৰিছে নিশ্চয় মই তেজপুৰলৈ কৈছো গহনমন্ত ডাঙৰী আছে তেজপুৰত গহনমন্ত ডাঙৰী আপোনাৰ বক্তব্য কি খুব চমকৈ ক'ব তাৰপিছত সমুদ্ৰ কথা চাইছো ওচৰলৈ আহিম টেলিভিশনৰ সৃষ্টি কমাই ল'ব পুনৰ আহিম আপোনাৰ কাষলৈ সমুদ্ৰ ভট্টাচাৰ্য ডাঙৰী আপোনাৰ কাষলৈ আহিছোঁ গহনমন্ত ডাঙৰী আপোনাৰ টেলিভিশনৰ সৃষ্টি কমাই ল'ব ভলিউমটো কমাই ল'ব সমুদ্ৰ কুমাৰ ভট্টাচাৰ্য ডাঙৰী পুনৰ আপোনাৰ কাষলৈ আহিছোঁ এতিয়া চৰকাৰৰ এই ৰাজনৈতিক যি অভিসন্ধি ৰাজনৈতিক অভিসন্ধিটো কোনে উদগাই দিব চৰকাৰটো খুব কৌশলৰে খেলিছে এই খেল না মই আগতে কৈছোঁ যে আজি আজি বিধানসভাত যিটো কাম কৰিছে এটা নিকৃষ্ট ৰাজনীতি তেওঁলোকে অসমৰ মানুহক সাংবিধানিক ৰক্ষা কবচ দিবলৈ মন নাই অসম চৰকাৰে তিনিটা কথা সদায় কৈ থাকে যেতিয়াই ৰক্ষা কবচ দিবলৈ মন নাই অসমীয়া কোন বুলি এটা প্ৰশ্ন আনি আমাৰ মাজত এটা ভুল বুজাবুজি কৰিবলৈ চেষ্টা কৰে অপচেষ্টা নহয় এতিয়া হয় দ্বিতীয় কয় যে আমি অসম সাহিত্যভাগ দায়িত্ব দিছোঁ তৃতীয় কয় যে আমি এটা গ্ৰুপ অফ মিনিষ্টাৰ বনাই দিছোঁ এইটো কৈয়ে আমাৰ ৰক্ষা কবচ নীতিৰ এটা ব্যৱস্থা কৰে এক দুই নম্বৰ কথা হ'ল যে অসম সাহিত্য সভাৰ সেই সময়ৰ সভাপতি প্ৰণৱ সেন ডেকা ডাঙৰীয়ে সেই সময়ত উদ্যোগ লৈছিল এতিয়া মই এটা কথা ক'ব খোজোঁ যে অসমত অবৈধ বাংলাদেশীৰ বিৰুদ্ধে সকলো জনজাতীয় আৰু জনগোষ্ঠীয় লোক আজি কিন্তু আমি ঐক্যবদ্ধ মই আজি কথা এই কথা মই অকপতে স্বীকাৰ কৰিম আৰু আমি সেই কথাত আমি আমি অভিনন্দন জনাম যে বড়ো সাহিত্য সভাই এতিয়া কমলা দা তাত উপস্থিত আছে বড়ো সাহিত্য সভাই অবৈধ বাংলাদেশীৰ বিৰুদ্ধে যি বলিষ্ঠ ভূমিকা লৈ আছে তাক আমি সদায় স্বীকাৰ কৰিব লাগিব নিখিল বড়ো ছাত্ৰ সন্থাই লৈছে অসমৰ ছাব্বিছটা জনগোষ্ঠীয়ে লৈছে সকলো জনজাতীয় জনগোষ্ঠীৰ ৰাইজ আজি কিন্তু অবৈধ বাংলাদেশীৰ বিৰুদ্ধে আমি কিন্তু চব ঐক্যবদ্ধ এই যে আমি যে সকলো যে ঐক্যবদ্ধ হৈছোঁ অবৈধ বাংলাদেশীৰ বিৰুদ্ধে এইটোৱে চৰকাৰখনক সংকুচিত কৰিছে কাৰণ তেওঁলোকে বাংলাদেশী ভূতটোত আঘাত আনিছে খিলঞ্জীয়া মানুহ অকৃতিত হৈছে আৰু খিলঞ্জীয়া মানুহে আমি সকলোৱে বুজি পাইছোঁ যে আমাক প্ৰভুত্ব ৰক্ষা কৰিবলৈ ব্যৱস্থা কৰিব লাগিব আৰু সেইকাৰণে আমি এই কথা মনত ৰাখিব লাগিব যে অসম আন্দোলনৰ পৰিৱেশতকৈ আজি পৰিৱেশ বেলেগ সকলোৱে আমি আত্ম উপলব্ধি কৰিছোঁ যে অবৈধ বাংলাদেশীৰ বিৰুদ্ধে আমি ঐক্যবদ্ধ সংগ্ৰামত ইতিমধ্যে নামি গৈছোঁ আৰু আমি এই কথাই কৈছোঁ যে বড়ো সাহিত্য সভাৰ যেতিয়া নেতৃত্ব লয় সকলো জাতি জনগোষ্ঠীয়ে যেতিয়া আমি একেলগে হাতত হাত ধৰি কান্ধত কান্ধ মিলাই যেতিয়া অবৈধ বাংলাদেশীৰ বিৰুদ্ধে আমি ঐক্যবদ্ধভাৱে আগবাঢ়ি গৈছোঁ চৰকাৰে আৰু কি ষড়যন্ত্ৰ কৰিব পাৰে এই ৰাজনৈতিক আমাৰ ৰক্ষা কবচ দিয়াৰ পৰা তেওঁলোকে বাধা দিবলৈ এটা ব্যৱস্থা কৰিছে তাৰ বাহিৰে একো একো নহয় আৰু সেইকাৰণে মই এই আপাহতে আমি যে সকলো জাতি জনজাতি জনগোষ্ঠীয় ৰাইজে যে অবৈধ বাংলাদেশীৰ বিৰুদ্ধে থিয় হৈছোঁ তাৰ বিৰুদ্ধে আজি বিধানসভাত এইটো ষড়যন্ত্ৰ যাতে ৰক্ষা কবচ যাতে আমাক দিব নোৱাৰে কাৰণ এটা কথা একেবাৰে স্পষ্ট অসমীয়া আমাৰ ৰাজ্যিক ভাষা বড়ো ভাষা অস্ত্ৰ অনুসূচীলৈকে প্ৰাথমিক স্তৰলৈকে স্বীকৃতি পাইছে সকলো জাতি জনগোষ্ঠী নিজৰ ভাষা সংস্কৃতি স্বকীয়তা লৈ সামগ্ৰিকভাৱে আমি জাতীয় জীৱনক আগুৱাই নিবৰ কাৰণে আমি সকলোৱে মন মানিছে তাত কোনো দ্বিমত নাই কেৱল বাংলাদেশীৰ পৰা আমি ৰক্ষা কৰিবৰ কাৰণে আমি যিটো এক ঐক্যবদ্ধভাৱে এটা আন্দোলন আৰম্ভ হৈছে সেই কথাটো আকৌ বানচাল কৰিবৰ কাৰণে চৰকাৰ এটা নিকৃষ্ট ষড়যন্ত্ৰ আৰু ইতিমধ্যে আমাৰ এই কথা একেবাৰে বিশ্বাস যে যিহেতু জনজাতীয় লোক আৰু অনুসূচিত জাতিৰ লোকৰ বাবে আসন সংৰক্ষণ হৈ আছে সেইবোৰ চিটৰ পৰা অবৈধ বাংলাদেশী উঠিব নোৱাৰে ঠিক আছে বাকীবিলাক আসনো যাতে আমাৰ সকলো জনগোষ্ঠীয় ৰাইজৰ বাবে জনজাতীয় জনগোষ্ঠী খিলঞ্জীয়া মানুহৰ কাৰণে যাতে সংৰক্ষণ হয় সেইটো কাৰণে সংজ্ঞাটো ৰাজনৈতিক সংজ্ঞাৰ দৰকাৰ বাকীবিলাকৰ কাৰণে নহয় বাকীবিলাক ৰক্ষা কবচ কি হ'ল মাটিৰ ওপৰত অধিকাৰ কি হ'ল আমাৰ সত্ৰবিলাক সংৰক্ষণৰ কথাটো কি হ'ল আমাৰ ইনাৰনেল পাৰ্মিটৰ ব্যৱস্থাটো কি হ'ল তাততো সংজ্ঞা নালাগে ঠিক আছে মুখ্যমন্ত্ৰী কিয় নিমাত কিয় ভূমিধৰ ভ্ৰমণ কিয় নিমাত ঠিক আছে ভট্টাচাৰ্য মূল বিষয় আমাৰ ৰক্ষা কবচ দিবলৈ মন নাই সেইকাৰণে আজি আলোচনাৰ জৰিয়তে যাতে আমাৰ কোনো ঋণাত্মক যাতে নিগেটিভ মেছেজ নাযায় আৰু মই বিশেষকৈ জানো যে কমলনাথ উপস্থিত আছে অবৈধ বাংলাদেশীৰ বিৰুদ্ধে এইবাৰ আমি সকলো ঐক্যবদ্ধ হৈছো বড়ো সাহিত্য সভাই আমাক নেতৃত্ব লৈছে সকলো জাতি জনগোষ্ঠীয়ে ঐক্যবদ্ধ হৈছো এই সময়তে আমি সকলোৱে লগ লাগি আমাৰ খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব যাতে অসমত থাকে তাৰ কাৰণে আমি আসনখিনি আমাৰ খিলঞ্জীয়া মানুহৰ কাৰণে ৰক্ষা কৰাৰ ব্যৱস্থা কৰিব লাগে ব্যৱস্থা কৰিব লাগে আৰু সদৌ অসম ছাত্ৰ সন্থাক মুকলিকে কৈছো যে এইটো আমি অকল সদৌ অসম ছাত্ৰ সন্থাই কৰা কাম নহয় আহক আমি বড়ো সাহিত্য সভা অসমৰ সকলো খিলঞ্জীয়া মানুহ অসম সাহিত্য সভা সকলো জাতি জনগোষ্ঠী আমি একেলগে মিলি আমি আমাৰ খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব ৰক্ষা কৰাৰ ব্যৱস্থা কৰোঁ অবৈধ বাংলাদেশী ইয়াৰ দপদপনি নহ'ব খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব লাগিব নিয়ন্ত্ৰণ লাগিব সেই দিশে আমি আগবাঢ়ি যাব পাৰিম আৰু আজি আমাৰ সম্পূৰ্ণ বিশ্বাস আছে ইতিমধ্যে অবৈধ বাংলাদেশীৰ বিৰুদ্ধে বিটিএডি যিটো গণ্ডগোল হৈছে কেৱল বিটিএডি সমস্যা নহয় গোটেই অসমৰ সমস্যা হিচাপে গণ্য কৰা হৈছে শদিয়াৰ পৰা ধুবুৰীলৈ সংগ্ৰাম হৈছে এই যিটো ইতিবাচক দৃষ্টিভংগী আৰম্ভ হৈছে মই ভাবো যে এই খিলঞ্জীয়া মানুহ একত্ৰিত হোৱাৰ কাৰণে তৰুণ গগৈ ডাঙৰীয়া সংগঠিত হৈছে কংগ্ৰেছ দলৰ চৰকাৰ যিখিনি বক্তব্য প্ৰকাশ কৰিছে চৰকাৰখনে এই যিটো কৌশল লৈছে কৌশলটো এতিয়া নিশ্চয় পৰিষ্কাৰ হৈছে
এই ক্ষেত্ৰত নিশ্চয় দিমত নাই কমলাকান্ত মুছাৰি ডাঙৰিয়া অখিল সমুজৰ ভৰসা ডাঙৰিয়া কিবা দিমত আছে নেকি দেখিনি কথা কৈছে সেখিনি এটো সত্য কথা নহয় দিমত মানে এটা নতুন কৈ বিতৰ্ক আহিবই নালাগে আমি 2005 2007 আকো আমাৰ পৰা ক্লিয়াৰ বিচাৰিছে আমি দিছো আৰু আজি তাৰিখ লৈকে যে অসম হাইটোবাই দিব পৰা নাই এটো আমি কব নোৱাৰো তেওঁলোকৰ সাংগঠনিক 2005 চনত আমি আজি তাৰিখত আমি এটা কথাই উপস্থিত কৰিছিলোঁ যেতিয়া দেকা স্যার আছিলে আমাৰ তেতিয়া আমি কৈছিলোঁ যে অসমীয়া কাক কব তেতিয়া আমাৰ অসম হাইটোবাই জৰাটোত এটা যেতিয়া ফৰ্মুলা কৰিছিলে তেতিয়া আমি উপস্থিত কৰিছোঁ যে আমি অসমীয়া জাতি ভাষা ভিত্তিক আমি জাতি গঠন কৰাৰ কথা কোৱা আমি কোৱা নাই আমি কৈছোঁ যে অসমীয়া কোন বুলি উত্তৰ দিয়াৰ লগে লগে অসম হাইটোবাই যেটো ফৰ্মুলা দিলে মানে চিফ সেক্রেটারি এডিশনাল চিফ সেক্রেটারি অসরত যে অসমৰ হাওয়া বাতা খাই ভাগা সংস্কৃতি লৈ জুনি অসমৰ আছে তেওঁলোকে অসমীয়া তেওঁলোককে সাংবিধানিক ৰক্ষক উপস্থিত দিব লাগে তেতিয়া আমি উপস্থিত কৰিছো তাৰ পিছত এটো অসম হাইটোবাৰ তৃতীয় প্ৰধান সম্পাদক জগদীশ পাটগিৰিয়ে প্ৰত্যাহাৰ কৰিছে মাইনুছ চাব আপোনালোকে 2005 ইলেকশন হবো এই কারণে এখন নতুনকে ইস্যু তো আনিছে যদি বুঝি পাইছে হরজন্ত তো হরজন্ত রোধ করব লাগিব যে আমার কারণে তো ইতো হওয়া নাই আমি তো অসমে নহই বলে আমি তোমার কারণে ইতো নহই আমি কইছো খিলুনজি রক্ষা করব না এক মিনিট এক মিনিট মুসলমান জিমান আমার খিলুনজি মানু আছে তে লোকৰ সাংবিধানিক রক্ষা করব লাগিব ভাষা সংস্কৃতির পৰা রাজনৈতিক পৰা সকলো বিলাক না বুঝলে এক মিনিট সময় দিও এক মিনিট সময় দিও না মুসাইদ এক মিনিট সমস্যা তো এটা সমাধান হবো লাগিব আপনি এটা না সমস্যা সমাধান হইছে 2007 সনত এখনে কয় এই মানুষ মতে কাম করলে হল বুঝছো তেতিয়া হবে রাভা হাইটো বা মিসিং অসম হাইটো বা গতি আছে এটো চিফ সেক্রেটারি হাতত আছে যদি এটো মুখ্যমন্ত্রী বা আমাৰ চুক্তি রূপেন মন্ত্রী হাতত নাই যদি আমি খালি দিব পাৰো না না তেতিয়া 2007 চনত যদি সল হৈছিলে অসমীয়া সংজ্ঞাটা নিৰূপণ আখন সংগ্ৰহ কাৰণে কাৰণে হেতু আপুনি একমত হ'ব লাগে গতিকে কি সংজ্ঞা 2007 চনত হৈছিল আপুনি ৰাজহুৱা কৰি দিয়ক তাতে আছে এটো আপুনি চাব এটো এটো মই খালি দিম আপোনালোকৰ পেপাৰক আমি কি হ'ল আপুনি পঢ়ি দিয়ক কি লিখা আছে আচ্ছা চাওক আপুনি চাওক মই এটা লাষ্ট সেন্টেন্সটো চাওক এটো 1/10/2005 মাইনাস ওলাইছে আপোনাৰ মাইনাস কোন ওলাইছে আপোনাৰ 3/11/2005 তাত এটা মই দুটা সেন্টেন্স মাত্র মই মানে কৈছো আগত কি হৈছে না জানো সভাত উপস্থিত থকা বিভিন্ন সাহিত্য সভাৰ প্ৰতিনিধি সকলে সমৰ্থন কৰে আৰু এই সংক্ৰান্তত অসম সাহিত্য সভাৰ সাধাৰণ সম্পাদক ডক্টৰ জগদীশ পাটগিৰিয়ে 6/9/2005 তাৰিখে অনুষ্ঠিত সভাত দাখিল কৰা অসমীয়া সংজ্ঞা প্ৰস্তাৱটো লিখিতভাৱে প্ৰত্যাহাৰ কৰে লগতে অন্যান্য সাহিত্য সভা সমূহেও ইতিপূৰ্বে প্ৰস্তাৱ কৰা অসমীয়াৰ সংজ্ঞা প্ৰত্যাহাৰ কৰে ইয়াৰ পাছতেই বিভিন্ন সাহিত্য সভা প্ৰতিনিধি সমন্বিতে সকলোৰে মানে সৰ্বসন্মতিক্ৰমে তলত উল্লেখ কৰা খিলঞ্জীয়াৰ ব্যাখ্যা সভাত দাঙি ধৰে ঠিক আছে এইটো এইটো চাওক খিলঞ্জীয়াটো কওক ঐতিহাসিক কালৰে পৰা যুগ যুগ ধৰি যিসকলে এই ভূখণ্ডত বসবাস কৰি বিভিন্ন সময়ত অসমৰ মাটি পানী বায়ু জনজীৱন থলুৱা সংস্কৃতিৰ সৈতে একাত্ম হৈ বিলীন হৈ গৈছে আৰু অসমৰ বৃহত্তৰ সমাজে ইতিমধ্যে যিসকলক গ্ৰহণ কৰিছে সেইসকলে খিলঞ্জীয়া সেই খিলঞ্জীয়াসকলৰ আমি ৰক্ষা কৰিব বিচাৰিছোঁ এইটো ৰাজনৈতিকেই হওক সামাজিক সাংস্কৃতিক ভাষিক সকলো দিশতে ইয়াৰ পিছত নতুনকৈ অসম চৰকাৰে আজি বিতৰ্ক কিয় আনিব লাগে নালাগে এটা নালাগে এইটো এইটো অহা 2016 চনৰ ইলেকশ্যন আহিছে অনেক বিরতির পিছনে পুনৰ বৈঠক সভা অনুষ্ঠানের পর অংশ আব্দুর রহিম মানে ক্ষমা করছো আপনার যথেষ্ট পলম করে অনুষ্ঠান আনব যথেষ্ট পলম করে আপনি যোগদান করেছে আর বিদ্যা সিং ইংলাক আপনাকে মানে ক্ষমা খুঁজেছো যে আপনি যথেষ্ট সময় অপেক্ষা করেছে কিন্তু এবার দুজনের ওসলে আহ বিচারিছো আব্দুর রহিম আপনার সুদ বিচারিছো সরকারের এই যে আজির যে বক্তব্য কেশব মহন্তর একটা প্রশ্ন সরকারের একটা উত্তর ইয়ে যে বর্তমান অস্বস্তি সৃষ্টি করেছে এক পুনৰ অবিশ্বাস সৃষ্টি করবলে সরকারে যেটা কৌশল করেছে বলে সকলে অভিযোগ করেছে আর এই কৌশলে কাম দিব বলে আপনি ভাবেনে এই ক্ষেত্রে অবিশ্বাস আকো পুনৰ বিয়পি পড়ব নাকি আমি এটা কথা স্পষ্ট হব লাগে যে অসমের সংজ্ঞা কিয় লাগে নহয় মই পলমকৈ যোগদান করা নাই মই প্রথমে যোগদান করেছো আপনি এতিয়ালৈকে সোধা নাই ভাবিছো দুই রাউন্ড তিন রাউন্ড হওয়ার পাছত আমাক নুসুধিব নাকি যেন হোক সুধিছে ধন্যবাদ দিছো এটা ঘটনাটো হৈছে অসম বিধানসভাত আজি যিটো কথা উত্থাপন হৈছে অসমীয়াৰ সংজ্ঞা অসমীয়াৰ সংজ্ঞা লৈ পেলাই যিটো কথা যিসকলে প্ৰশ্ন উত্থাপন কৰিছে মাননীয় সদস্য আমাৰ কেশৱমন্ত ডাঙৰীয়া তেখেতসকল অসম চুক্তিৰ স্ৰষ্টা আৰু তেখেতসকলো দুটা টাৰ্ম আছিল আৰু সেই সময়ত এই যিসকলৰ স্ৰষ্টা সেইসকলে যদি ইমপ্লিমেণ্টেশ্যন হ'লেহেঁতেন খুব ইজি হ'লেহেঁতেন যিয়েই নহওক চৰকাৰ বিভিন্ন সময়ত বিভিন্নজন আহিলে এতিয়া
আমার সমুদ্র কুমার ভট্টাচার্য ডাঙরিয়া 26টা সংগঠনের নেসুর সভাপতি হয় আমার যে হল আমার কনেকশন ডেকা ডাঙরিয়া সিনিয়র সিটিজেন প্লাস আর সকল সাহিত্য সভার মূল মানে মানুষজন হয় গতি তখন সকলে এই সময়লকে আজির সময়লকে যেবিলাক অসমের সংজ্ঞা দিব লাগে আজিলকে তেওঁলোকে কিছুমান এনেকুৱা বিতর্ক রই গৈছে তেওঁলোকৰ মাজতে কিছু বিতর্ক সোমাই আছে আকৌ সমজলগণ ভট্টাচার্য ডাঙরিয়াও এই 26টা সংগঠনের নেতৃত্ব লৈ পেলাই তেখেতসকল ভাল একটা সাজেশন যদি ক্লিয়ার করে সরকারের লগত বহি এই সময়লকে ক্লিয়ার করব লাগিছিল যে নহক বর্তমানলৈকে যেটো এটা কঠিন বুলি ভাবা হৈ আছে অসমীয়াৰ সংজ্ঞা খিলঞ্জিয়াৰ সংজ্ঞা এই কথাবিলাক কোৱা হৈছে এতিয়া ভাষার ভিত্তিত আমার কনেকশন ডাঙা ডাঙরিয়া যেটো কথা কৈছে ভাষার ভিত্তিত সেই কথাটো যদি কবলৈ যাও এতিয়া জাতি জনগোষ্ঠী যেবিলাক জনজাতি মানুষ আছে তেওঁসকল স্বকীয় ভাষা আছে আর তেওঁসকলে এইটো ভাষা নির্ণয় কৰিছে যে অসমীয়া ভাষাটো আমার পিছত প্রথমে আমার নিজের ভাষা আছে ঠিক তেনেকুৱা যদি কবলৈ যোৱা যায় বেঙ্গলী হিন্দু যেসকলে তেওঁলোকে বঙালী ভাষাটো দিয়ে অন্যান্য ঠিক নিজের স্বকীয় ভাষাটো দিয়ে এতিয়া যদি মই কৈ আছো আপুনি কবলৈ দিয়ক আমি বৃহত্তর অসমীয়া জাতি জনগোষ্ঠী মিশ্রিত জাতি জনগোষ্ঠী একলগে যদি বসবাস করে আমি ইয়াত মাতৃভূমির লগত জড়িত সকল ইয়াত জন্মগ্রহণ করা সকল হিন্দু মুসলমান খ্রিস্টান যান যা আছো আমি ইয়াত সকল মানুষ মিলি কিন্তু এই ক্ষেত্র এই ক্ষেত্র আমার সমুজল ভট্টাচার্য যে ট্রাইবেল সকল আমার ভাই সকল আমার ভাই কিন্তু টার্গেট কি করা হয়েছে টার্গেট লই পেলায় কথা কলে এই কথাখানি ক্লিয়ার নহয় টার্গেট আপনি সাব আজি অসমীয়া ভাষা যদি জিয়াই রাখিছে তেতিয়াহলে আপুনি আপুনি সবরে হকীয় স্বকীয় ভাষা আছে কিন্তু ইয়াত খিলঞ্জীয়া মুসলমান সকল আমার মুসলমান সকলের যে ভাষা আছে এইটো একমাত্র অসমীয়া ভাষা গতি অসমীয়া ভাষাটো আমি জিয়াই রাখিছো এই অসমীয়া ভাষা জিয়াই রাখার মুসলমান সকল আর অসমীয়া মুসলমান সকলের কারণে অসমীয়া মুসলমান সকলকে সমর্থক সন্মানীয় বিধায়ক আপনি বাংলাদেশের গরু মানুষ আছে বাংলাদেশের গরু মানুষ আসলে বাংলাদেশের আপনার বক্তব্য কি কিয় হলে কাণ্ড আজি আজি আপনার সংজ্ঞা কারণে আলোচনা আমি করা নাই আপনার সরকারে আনিছে ধন্যবাদ দিছো তারপরে কি ধন্যবাদ দিব নোৱাৰিম আচ্ছা যে কি নহক শুন অসমীয়া সংজ্ঞাত মই যেটো ভাবিছো মোর ক্ষুদ্র যেটো জ্ঞানের মই কব বিচাৰিছো ইয়াত যি সকলে কি প্রি ইন্ডিপেন্ডেন্ট ভারত স্বাধীন হওয়ার আগে অর্থাৎ আদি এই অসমের মাটি যে বাহ করে আছে বড়ো হোক কার্বি হোক চুটিয়া হোক মরাণ হোক আহোম হোক বা আমি সকলে মুসলমান আছে বলে আপনি কই থাকলে হব নাকি আমি আপনি ফটকে জাজমেন্ট যদি দিয়ে ভাল নহব নয় মই কৈছো মই ইয়াত অসমীয়া সংজ্ঞা দুই তিনটা ক্যাটেগরি করব
ইয়াত কোনে প্রথম প্রথম আইছে এই অসমত হেই শিক্ষলঞ্জিয়া সকল আমি কি কি বলি কব লাগিব তেওঁলোকৰ ভাষা সংস্কৃতি আজি বড়ো গাঁৱৰ যিটো কৈছে সিহঁতৰ কাৰণে অসমীয়া বুলি ক'ব কিন্তু নিজৰ ভাষাটো স্বীকৃতি পাব ভাষাৰ ভিত্তিত দিও সেইটো নহ'ব এই কথাটো কৈছে তেখেতসকলে সেইকাৰণে আমি মানি লৈছোঁ কাৰ্বিও মানি লৈছে ডিমাচা মানি লৈছে তিৱা মানি লৈছে বড়ো মানি লৈছে চবেই মানি লৈছে আপোনালোকে সেইটো মানিব নোৱাৰে আপুনি মানিব লাগিব মানে আমাৰ ওৱান টু এইটো হৈছে আফটাৰ ইণ্ডিপেণ্ডেণ্ট ভাৰত স্বাধীন হোৱাৰ পাছত সেই খেলুঞ্জীয়া বা সেই ইয়াত বৰপাকা আফটাৰ ছেভেণ্টি আফটাৰ ইণ্ডিপেণ্ডেণ্ট আপ টু ছেভেণ্টি ওৱান সেই নাগৰিকসকলক সেই ইয়াত বাসিন্দাসকলক আমি কি সংজ্ঞা দিম সেইকাৰণে এটা দুটা কেটেগৰি কৰিবলগীয়াত পৰিব পাৰে এই কথাটোৱে আমি মানে চিন্তা কৰিছোঁ আজি সেইকাৰণে অসম চৰকাৰে আমাৰ মাননীয় মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াও সেইকাৰণে হয়তো কেবিনেট মিটিং হৈছে এই বিতৰ্কিত হৈ যায় আজি যেনেকৈ আমাৰ মাজত এক ঐক্যমত উপনীত হ'ব পাৰিছে কেশৱ মহন্ত ডাঙৰীয়াই নিজেই কৈছে কেশৱ মহন্ত ডাঙৰীয়াই কৈছে তেওঁ নিজে নিজৰ দলৰ মানে আন্দোলন কৰি কি কয় অসম গণ পৰিষদ চৰকাৰ গঠন কৰাৰ সময়তো এই অসমীয়া সংঘাটো দিব পৰা নাই এই কথা আপুনি ক'ব লাগে আজি ইমোশ্যনেল আজিৰ ভিতৰত আপুনি কোৱাৰ লগে লগে যে আমি মানে কি কয় অসমীয়া সংঘাত দিব পাৰিব এইটো আমি ক'ব নোৱাৰিম বিদ্যা সিং ইংলেণ্ড আপুনি সময়খিনি গোটেইখিনি আপুনি যিখিনি ল'ব লাগে আপুনি লৈছে মোৰ কথাটো শুনক আজি এই অসমীয়া কোন আমি নাজানো কাৰণেহে বিদেশে যাব নোৱাৰিব এই কথাটো হ'ব নোৱাৰে উৎপল বৰা ডাঙৰ এই কথাটো হ'ব পাৰে নেকি ত্ৰিশ বছৰৰ পিছত অসম যুক্তি হৈ যোৱাৰ ত্ৰিশ বছৰৰ পিছত অসমীয়া কোন এই কথাটো নাজানো কাৰণেহে বাংলাদেশী অসমত থাকিব এই কথা কেনেকৈ হ'ব পাৰে সমুঞ্জন ভট্টাচাৰ্য ডাঙৰীয়াই কৈ আছে উৎপল বৰা ডাঙৰীয়াই কৈ আছে যে অসমীয়া কোন এই সংজ্ঞাটো কেৱল এটা কাৰণত লাগে যাতে কোনো কামালুদ্দিনে আহি কোনো বিধানসভাৰ পৰা আহি দিছপুৰলৈ বাট পতাৰ আপোনালোকৰ আসন যাতে দখল কৰাৰ প্ৰতিযোগিতা নানামে আপুনি এজন বিধায়ক আপোনাৰ বিধায়ক পদ যাতে আন এজন কামালুদ্দিনে আহি দখল নকৰে সেইটো কাৰণেহে লাগে ভুল কৰি আছে যে এনআৰচিয়ে ভাৰতীয় নাগৰিকত্ব হ্যাঁ ভাৰতীয় নাগৰিকখিনি ইণ্ডিকেট কৰিব ভাৰতীয় নাগৰিকৰ প্ৰশ্নটো নহয় নাই আপুনি চাওক ঊনৈশশ একসত্তৰ চনৰ পঁচিশ মাৰ্চলৈকে যিখিনি মানুহ আহিল সেইখিনি আমি ভাৰতীয় নাগৰিক বুলি এখন চুক্তিমতে অসম চুক্তিমতে গ্ৰহণ কৰিছো এতিয়া প্ৰশ্নটো হৈছে যে অসমত ৰাজনৈতিক অধিকাৰ খিলঞ্জীয়াৰ কাৰণে সংৰক্ষণ হ'ব লাগে তাৰ কাৰণে অসমীয়া সংজ্ঞাটো লাগে এই ক্ষেত্ৰত কিন্তু মই এই কথাটো মানি নলওঁ যে অসমীয়া ভাষা কোৱাসকলেই অসমীয়া সংজ্ঞাৰ ভিতৰত পৰিব অসমীয়া ভাষা কোৱাসকল অসমীয়া হ'ব পাৰে কিন্তু অসমীয়াৰ সংজ্ঞাত অন্তৰ্ভুক্ত হৈ তেওঁলোকে ৰাজনৈতিক অধিকাৰ পোৱাত মোৰ আপত্তি আছে আপত্তি এইকাৰণে থাকিব যে আজিকালি চাৰিওফালে অসমীয়াৰ গীত গোৱাৰ অসমীয়া জনগণ মনোধিকাৰ গোৱাৰ এটা প্ৰতিযোগিতা চলিছে তেওঁলোক ভাৰতীয় নাগৰিক হ'ব পাৰে কিন্তু তেওঁলোক অসমীয়াৰ সংজ্ঞাৰ মাজত সোমাই পেলাই তেওঁলোকে ৰাজনৈতিক অধিকাৰ পাব আৰু অসম বিধানসভা বা সংসদ বা স্থানীয় নিকায়ত প্ৰতিনিধিত্ব কৰিব দুটা বেলেগ মিনিছ অৰ্থাৎ খিলঞ্জীয়াসকল অসমীয়াসকল খিলঞ্জীয়া হ'ব পাৰে কিন্তু সকলো অসমীয়াই খিলঞ্জীয়া নহয় প্ৰশ্নটো এইকাৰণে আহিছে যে খিলঞ্জীয়াৰ কাৰণে ৰাজনৈতিক অধিকাৰ সংৰক্ষণ হ'ব আপুনি যেতিয়া একসত্তৰ চনৰ কথা কৈছে একসত্তৰ চনত ভাৰতীয় নাগৰিক হ'ব পাৰে কিন্তু তেওঁলোকে অসমীয়াৰ সংজ্ঞাৰ মাজত সোমাব নোৱাৰে মই যদি মই সাধাৰণ মানুহৰ যদি বক্তব্য শুনাব লাগে সেইটোও মই লৈছোঁ গহন মহন্ত ডাঙৰীয়া খুব চমুকৈ আপোনাৰ কি বক্তব্য গহন মহন্ত আছেনে গহন মহন্ত ডাঙৰীয়া খুব চমুকৈ আপোনাৰ কি বক্তব্য ৰাজনীতিৰ প্ৰশাৰ ক্ষেত্ৰত অসমীয়াৰ এই সংজ্ঞাই এইদৰে যি পাক চক্ৰ সৃষ্টি কৰিছে জাতিটোক আমি আমি একতাৰ দোলেৰে বন্ধাৰ ক্ষেত্ৰত বাধাৰ সৃষ্টি কৰিছে আৰু বিশেষকৈ ইয়াৰ চৰকাৰখনে কৰিছে সমুদ্ৰ কুমাৰ ভট্টাচাৰ্য আপুনি কিবা ক'ব বিচাৰিছিল সমুদ্ৰ কুমাৰ ভট্টাচাৰ্য হয় হয় মই আগ কৈছোঁ যে প্ৰথম কথা যে আমি আমাৰ খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব অসমত ৰাখিবৰ কাৰণে আসন সংৰক্ষণ লাগে আৰু সেইটো কাৰণে ইয়াত কোনো সাম্প্ৰদায়িকতাৰ কথা আহিব নোৱাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ে এটা ৰায় দি কৈছে যে ইয়াত অবৈধ বাংলাদেশে কিং মেকাৰ হৈছে আমি কোৱা নাই আপুনি কোৱা নাই উচ্চ ন্যায়ালয়ে যে কিং মেকাৰ হৈছে আৰু কৈছে এই ধৰণৰ যদি অবৈধ বাংলাদেশী প্ৰবজন চলি থাকে অসমত থকা হিন্দু মুছলমান সকলো খিলঞ্জীয়া মানুহ সংখ্যালঘু ৰূপায়িত হ'ব এইটো গুৱাহাটী হাইকোৰ্টে কোৱা কথা গতিকে আজিৰ বাস্তৱ পৰিৱেশত এইটো এই ধৰণে যদি আমি গৈ থাকোঁ দহ বছৰৰ ভিতৰত যদি অবৈধ বাংলাদেশী অসমৰ মুখ্যমন্ত্ৰী হ'ব সেইটো বন্ধ কৰিবৰ কাৰণে চিডুল কাষ্ট চিডুল ট্ৰাইবৰ কাৰণে চিডবোৰ যিবোৰ ৰিজাৰ্ভ আছে একেধৰণে বাকীবিলাকো অসমৰ খিলঞ্জীয়া মানুহৰ কাৰণে ৰিজাৰ্ভ কৰিবৰ কাৰণে সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰিব লাগে যিটো অসম চুক্তিত আমাৰ প্ৰতিশ্ৰুতি দিয়া আছে এইটোৱেই কৰিব লাগে অসমীয়া মানে আমি কেৱল অসমীয়া ভাষী বুলি কোৱা নাই ইয়াত বসবাস কৰা সকলো জাতি জনজাতি জনগোষ্ঠী সকলোকে মিলি কৰিছোঁ বাংলাদেশী অসমৰ মুখ্যমন্ত্ৰী হ'ব নোৱাৰিব তাক ৰোধ কৰিবৰ কাৰণে আমাক চিটিজেনশ্বিপ লাগিব এটা কথা আমাৰ ক'বলগীয়া আছে সমজল ভট্টাচাৰ্য ডাঙৰীয়া
নেপালৰ পৰা আজি আহিলে তো মুখ্যমন্ত্রী হ'ব পাৰিব নেকি মেনমাৰৰ পৰা আহিলে পাৰিব নেকি বাংলাদেশত কা বৰু আৰু ট্রাইবেল মানুহ আছে তেওঁলোক আজিৰ দিনত আহিলে খিলেন যে হ'ব নেকি কেনেকৈ হ'ব নেপালৰ পৰা এজন ব্যক্তি আহিলে না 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 কৈছে নহয় ট্রাইবেল হকল আমি ভাই ভাই আমি অন্যান্য সব ভাই ভাই হেই মহম মুহূর্তত কিন্তু এটা কথা কোৱা নাই গতিকে মই ক'ব বিচাৰিছো আপুনি আপুনি গুৱাহাটী হাইকোর্টৰ হাইকোর্টৰ না এই আন্দোলনৰ চুক্তিটোত আমি ভুল কৰিছো কাৰণ যেনেকৈ হাগ্ৰামা মহিলাৰী সকলে যেনেকৈ ছিক্স শিডিউল মানে ছিক্স শিডিউলত ছিট ৰিজাৰ্ভেশ্যন দাবী কৰিব পাৰে তাত কোনো মানুহ উঠিব পাৰে ত্ৰিছজন চল্লিছজনৰ ভিতৰতো মানে কি কয় ট্ৰাইবেল উঠিব পাৰে ঠিক তেনেকুৱাকৈ খিলঞ্জীয়া এইটো দাবী কৰক ডাইৰেক্টলি আমি একা বেকা হ'লে নাজানো কিন্তু ইমান ছিট ইমান মানে কি কয় খিলঞ্জীয়া ৰিজাৰ্ভেশ্যন কৰা হৈছে নাইনটি নাইনত কেন্দ্রীয় সরকার অসম সরকার আসুর মাজত হওয়া আলোচনার সিদ্ধান্ত হয়েছে যে ইয়াত স্থানীয় নিকায় বিধানসভা আর সংসদের আসন সংরক্ষণের প্রয়োজন আছে অলরেডি একটা ডিসিশন হয়েছে এটা এইটুকে কেনকে কার্যকরী করে যাম সংরক্ষণ ইতিমধ্যে রক্ষা করে সংরক্ষণ প্রতি কারণে এইবোৰ প্রশ্ন উঠা সংরক্ষণ প্রয়োজন আছে যদি কিন্তু সংখ্যাটো আমি সকলো মানুহ আমি ঐক্যবদ্ধভাবে আগবাড়ি যাব লাগিব না সংখ্যাটো আমি দাবি করব লাগিছিল প্রয়োজনটো আছে প্রয়োজন আছে কিন্তু কিমান লাগিব এইটো দাবি করব লাগিব না অলরেডি ডিসিশন হইছে অলরেডি অলরেডি সিদ্ধান্ত হইছে যে প্রয়োজন আছে এতিয়া আমি আসন সংরক্ষণের ব্যবস্থা করব লাগিব তাহলে এইটোই দাবি করো এটা করক সকল জনগোষ্ঠীর পপুলেশন প্যাটার্ন হিসাবে করক করক এইটোই ভাল জানে গহন মন্দ ডাঙরিয়া গহন মন্দ ডাঙরিয়া আপনার কি বক্তব্য আছে গহন মন্দ ডাঙরিয়া আমার কনেকশন দেখা ডাঙরিয়ার পর আরম্ভ করি কেশব মহন্ত রহিম খান ডাঙরিয়া প্রত্যেকে বক্তব্য দাঙি ধরলে কিন্তু আমি বাস্তবত অসমৰ ভৌগোলিক পরিসীমাত থকা আপুনি ডক্টর বীরেনশ্রী কুমার বড়ুয়ার অসমীয়া ভাষার সংস্কৃতি গ্রন্থখন দাঙি ধরেছে আমার অধিকাংশ মানুষ কি তরুণ গগৈ কি ভূমিধর বর্মন ডাঙরিয়া অসমৰ ইতিহাস সম্পর্কে রাজনৈতিক ইতিহাস সম্পর্কে সামাজিক ইতিহাস সম্পর্কে জাতি জনজাতি সম্পর্কে কোনো বাস্তব জ্ঞান নাই বলে মই উপলব্ধি করছো আজি গুজরাটর কোনোবাই প্রশ্ন করেছে গুজরাটি কোন অসমিয়া কোন এই প্রশ্নটো আজি 2019 চনত কিবা কথা থাকিও পারে নে অসমত বসবাস করা বিভিন্ন জাতি জনগোষ্ঠী সম্প্রদায়ের লোক মাত্রই অসমিয়া আজি অবশ্যই তেওঁলোকে নিজা নিজা ভাষা বা অন্যান্য ধরনে তেওঁলোকৰ রক্ষা কবচক লৈ খিলঞ্জীয়া বলে কব খুঁজছে আপুনি জ্যোতিপ্রসাদ আগরওয়ালার অসমীয়া ডেকার উক্তি চাওক তেওঁ কি কৈছে তেওঁ কৈছে কোচ রাজবংশী রাভা মোৰ কপালত জ্বলে শত গৌরব আভা মই চুতিয়া মই লালুং মই মণিপুরী খিলঞ্জীয়া এই গোটেই কথাবিলাক জ্যোতিপ্রসাদ আগরওয়ালায় কৈ গৈছে আমার অসমীয়া জাতি জনগোষ্ঠীর আজি তরুণ গগৈ ডাঙরিয়ায় আজি ভূমিধর বর্মন ডাঙরিয়ায় মই ইয়ার আগতেও আপনাদের আগত কৈছিলো যে চাওক আজি 81 বছর বয়সত 82 বছর বয়সত ভূমিধর বর্মন ডাঙরিয়ায় আজি তরুণ গগৈ ডাঙরিয়ায় অসমীয়ার সংজ্ঞা বিচারি পোৱা নাই তেওঁলোকে সংজ্ঞা বিচারি এতিয়া আমেরিকালৈ গলেই হল জাপানলৈ গলেই হল বাংলাদেশলৈ গলেই হল তাত গৈ সংজ্ঞা বিচারকে অসমত যেতিয়া যেহেতুকে তেওঁলোকে অসমীয়ার সংজ্ঞা বিচারি নাপালে যি সংজ্ঞা জ্যোতিপ্রসাদ আগরওয়ালায় দি থৈ গৈছিল যি সংজ্ঞা বিষ্ণুৰাভাই দি থৈ গৈছিল যি সংজ্ঞা ছগনলাল জৈনে দি থৈ গৈছিল অসমত আমি বিভিন্ন জাতি সম্প্রদায় ভাষা বিভিন্ন জনগোষ্ঠী সকলোৱে মিলি অসমীয়া মই সহজভাৱে আপোনাক কব খুজিছো আমার যে ব্রহ্মপুত্র নৈকন অসমৰ মাজেদি বৈ গৈছে তাত কোনখন দিহিং নদী কোনখন দিবং নদী কোনখন মানাহ কোনখন কোন সোণকোষ আমি চিনি পাওঁনে তাত ব্রহ্মপুত্র একে পানীত বিলীন হৈ যোৱা নাইনে কি বড়ো কি কছাৰী কি ডিমাচা কি আহোম কি চাহ মজদুর জনগোষ্ঠী কি মুসলমান সম্প্রদায় সকলোৱে মিলি আমি অসমীয়া কিন্তু আব্দুল রহিম থানেই হোক বা অন্যান্য যিসকল রাজনীতিবিদ তেওঁলোকে রাজনৈতিক দৃষ্টিকোণৰ পৰা কথাবোৰ লৈ গৈছে সামাজিক দৃষ্টিকোণৰ পৰা জাতীয় জীৱনৰ পৰা আজি সাংবিধানিক ৰক্ষা কবচৰ কথা আহিছে 1985 চনতেই চুক্তি কৰা হ'ল আজি কিমান বছৰ 85 চনৰ পৰা 30 বছৰ হ'লি
কেশব মহন্ত ডাঙরিয়া আছে সভাপতি আছে আজি বিভিন্ন জন পাইছেন আপনি আজি আমি একজন অধ্যাপক সংগ্রাম করিছে মোর লাইফ বুঝাই দিছে অসমীয়া জাতি ব্রহ্মপুত্র সকল উপরে মানে ভিতরে মিলি গেছে অসমীয়া জাতি কেড়ে কথা আছে আজি ইমরান সরোয়ার সাউন্ড ইসলাম সংমিশ্রিত অসমীয়া জনগোষ্ঠীর মানুষ আমি সকলে এই কথাবিলাক খিলঞ্জীয়া কোন এইবিলাক কই বিভিন্ন কথার যে যেতিয়া কথাকেটা কৈছে তেখেতে খুব স্পষ্টকে কৈছে, তেখেতে কৈছে এইটো সাংবিধানিক রক্ষা কবচৰ হতে জড়িত এটা প্রশ্ন আৰু ইয়াত ৰাজনৈতিক প্ৰতিনিধিত্বৰ প্ৰশ্নটো আছে আৰু এই যিকেখন বিধানসভাৰ বা আমাৰ বিভিন্ন নিকায় বা লোকসভাৰ আহত আছে সেই তাত প্রতিনিধিত্বৰ প্ৰশ্নত যাতে কোনো বিদেশী লোকে আগ্রাসন কৰিব নোৱাৰে আৰু এটা বিশেষ তেখেতে উচ্চ ন্যায়ালয়ৰ এটা ৰায়ৰ এটা ৰায়ক ৰেফাৰেন্স হিচাপে লৈ কথাটো কৈছে তাতটো খিলঞ্জীয়াতে থকা নাই শুনার ধৈর্য আছে কবলৈ সুবিধা দিব লাগে অলপ আগতে কৈছে যে পপুলেশন প্যাটার্নের আপনি মিয়ানমার যাব নেপাল যাব সকলতে একই কথা প্রযোজ্য হবো এই সকল সর শিশু বাংলাদেশে কিহৰ কাৰণে কব নোৱাৰে ৰহিম খান ডাঙৰী আপুনি কওকচোন যে নেপালি যদি কব পাৰি বাংলাদেশী কিহৰ কাৰণে কব নোৱাৰে নেপালি আপুনি নেপালী কোৱা নাই আপুনি মিয়ানমাৰ কোৱা নাই আপুনি সমুদ্ৰৰ কথা কওক সমুদ্ৰৰ কথা যে হয় বাকী দেশবিলাকৰ কথাও কওক তাকেই কৈছো হাইকোর্টে কৈছে বাংলাদেশী বুলি হাইকোর্টে কৈছে হাইকোর্টে কৈছে দি লার্জ large number of Bangladeshi present in the state of Assam have a major role in electing the representative both in the legislative assembly and parliament and consequently in the decision making process towards building the nation they have become kingmakers বাংলাদেশি বুলি কোৱাৰ লগে লগতে এটা কাম কৰক মাননীয় সমজ্জল কুমার ভট্টাচার্য ডাঙরিয়া আমাৰ জাতীয় সংগঠনৰ নায়ক আৰু ইয়াত থকা যিসকল বুদ্ধিজীৱী আছে এটা সজাতি দল এই যিসকল ইয়াতে বাংলাদেশী বুলি ডিক্লেয়ার হয়েছে একপক্ষীয় ডিক্লেয়ার হয়েছে এই গোটেইখিনিৰ এড্ৰেছ প্ৰুফ বাংলাদেশত যায় বিচাৰি উলিয়াব লাগে এটা সজাতি দল যোৱা হোক
তার এড্রেস প্রুফ টু বাহির করার কারণে আমি হজাতি দল যাব পারি নেকি না বাংলাদেশ বাংলাদেশ আমি কি কোনো এখন রাজ্যত এনেকুৱা এটা প্ৰশ্ন অহা নাই অসমত অসমীয়াৰ সংখ্যা সিট রিজার্ভেশনের ক্ষেত্রে কিয় আহিল ইয়াত এটা আন্দোলন হয়েছিল আন্দোলনটা আছিল বাংলাদেশী অবৈধ বাংলাদেশী বহিষ্কারের কারণে প্রথম ক্লিয়ার কথা গতিকে ইয়াত প্রথম প্রশ্নটো আহিব বাংলাদেশী প্রসঙ্গটো ইয়াত আহিবই কিন্তু আমি যেটা বাংলাদেশী কথা উলিয়াইছো রহিম খানে পাকে প্রকাণ্ডে এবার কৈছে যে পপুলেশন প্যাটার্নের ভিত্তিত অসমীয়া সংখ্যা নিরূপণ হোক এইটো কি বুঝাব খুঁজছে এই কথাটা প্রমাণ কৰিছে যে রহিম খান আর রহিম খানের পার্টি প্রকৃততে অসমত বাংলাদেশী রেজেন্ট হিসাবে আছে মই খন্ডক বিরতি লম আর আপনি তেতিয়ালে আপনি রহিম খান আপনি আলোচনাত পলমক অহার কারণে বেশি সময় লওয়ার ভাবে এই ধরনের কৌশল নকৰিব আপনাক মই অনুরোধ জানাইছো খন্ডক লৈছো বিরতি অনুষ্ঠান শেষলৈ আহিছো আর পুনে পুনে কেশবদাৰ ওচৰলৈ আহিছো হয় মই এটা কথা দাঙি ধৰিবলৈ বিচাৰিছোঁ আমি আলোচনাটোলৈ যাওঁতে যাওঁতে ই মানে ধাৰাটো বেলেগ হৈছে কিন্তু যিটো আমাৰ অসম চুক্তি মতে যিটো ধাৰাত আমি গোটেই বিষয়টো লৈ গৈছিল বিশেষকৈ সদৌ অসম ছাত্ৰ সন্থাই মই তাৰ দুটামান কথা কৈ দিলে আপোনালোকে এই বিষয়টো অনুমান কৰিব পাৰিব যে যিখন ৫-৫-২০০৫ তাৰিখে আলোচনা হৈছিল প্ৰাইম মিনিষ্টাৰ লেভেলত ট্ৰাইপাৰ্টাইট টক তাৰপিছত ট্ৰাইপাৰ্টাইট টক প্ৰাইম মিনিষ্টাৰ লেভেলত হোৱা নাই সেইখনত সাংবিধানিক রক্ষা কবচৰ ক্ষেত্ৰত ক্লজ ৬ত এটা কথাই কোৱা হৈছিল যে অসম গঠন হৈছিল দল তন্ত্ৰ মানুহ আছিল কিন্তু সেই সংজ্ঞাটো যিকোনো কাৰণতে পিছৰ কংগ্ৰেছ চৰকাৰে এইটো ফলো নকৰিলে আৰু তাৰ প্ৰথম কথাটো হৈছে যে বাংলাদেশী ভোটৰ মোহত যিখিনি তেওঁলোকে কাম কৰি আছে কিন্তু মই এটা কথা ক্লিয়াৰ কৰি থোৱা উচিত হ'ব যে অসমীয়াৰ সংজ্ঞা যদি আসন সংৰক্ষণৰ কাৰণে প্ৰশ্নটো আহে তেতিয়াহ'লে ইয়াত অসমীয়া ভাষা কোৱাসকলে অসমীয়া কথা মানি ল'ব নোৱাৰি আৰু দুই নম্বৰ কথা অসমীয়া সংজ্ঞাৰ ক্ষেত্ৰত যদি আসন সংৰক্ষণৰ কথাটো আহে তেনেহ'লে এই কথাটো ক্লিয়াৰ হ'ব লাগিব যে যুগ যুগ ধৰি অসমত যিখিনি মানুহ বসবাস কৰি আছে গ্ৰহণ মন্ত্ৰ কোৱাৰ দৰে সেইসকলে অসমীয়া আৰু এই কথাটো ভালদৰে মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াও জানে কোনজন অসমীয়া গতিকে তেওঁলোকক সংজ্ঞাৰ মাজলৈ আনিলেই হ'ল ঠিক আছে প্রথম কথা যে ইতিমধ্যে নৃতাত্ত্বিকভাবে বুৰঞ্জীবিদ সকলে সকলোৱে সংজ্ঞা দি গৈছে এতিয়া আমাৰ প্ৰশ্নটো হল যে অসমৰ খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব ৰক্ষা কৰিবৰ কাৰণে শ্বিডিউল কাষ্ট আৰু শ্বিডিউল ট্ৰাইবৰ কাৰণে আসন যিখন সংৰক্ষণ আছে বাকীখিনি আসন সংৰক্ষণ কৰিব লাগে তাৰ এটা ব্যৱস্থা কৰিব লাগে অসমীয়া ভাষী ভাষা কোৱা সকলে অসমীয়াটো নহয় অসমীয়া মানে আর অসমত বসবাস করা সকল জাতি জনজাতি জনগোষ্ঠী ধর্মাবলম্বী এই খিলঞ্জীয়া মানুষবিলাকে অসমীয়া আর তার ডেফিনেশন ইতিমধ্যে ২০০০ চনত ফাইনাল করা হয়েছে আজির তারিখত সরকার বিভ্রান্ত করব খুঁজছে আসনখিনি সংরক্ষণ করে বাংলাদেশী মুখ্যমন্ত্রী হওয়ার পথটা বন্ধ করব ঠিক আছে ধন্যবাদ জ্ঞাপন করছো সমগ্র গোটাই কথাখিনি কোয়ার কারণে মানে একটা বিদায় লৈছো কিন্তু আপনার আরম্ভণিতে মানে আনিছিলো মাজৰ সময়খিনি আপনি কথা কোৱাৰ সুযোগ নাপালে মই ক্ষমা বিচাৰিছো শেষত কিবা এটা কব নেকি মানে এতিয়া মই ধাৰণা কৰোঁ যে এইটো গোটেই বস্তুটোৰ কাৰণে যিটো গণ্ডগোল হৈ গ'ল এই বড়ো সাহিত্য সভাই আমাৰ কমলা মুছাহাৰী কৈছে এতিয়া তেখেতসকলে ইনিচিয়েটিভ লৈ পেলাই বাকী জনগোষ্ঠীয় সাহিত্য সভাখিনিকো মাতি আনি পেলাই ধন্যবাদ জানাইছো শুভরাত্রি।